Hello, my dear outermost electrons. কি খবৰ ভালে আছা বহু দিনৰ বিৰতিত মই তোমালোকৰ ওচৰত আহিছো আকৌ এবাৰ এটা ভাল খবৰ লৈ 12 ফেইল বুলি তোমালোকে হয়তো থাম্বনেইলত দেখিছা তো মনটো জানো ভাবিছে কি 12 ফেইল মই কৰিম নেকি বিশ্বাস কৰা বৰ্তমান অসমৰ বহু ছাত্ৰ-ছাত্ৰী তেনেকুৱা অৱস্থা যে ৰিটেষ্টত একদম গেৰা মাৰি দিছে মানে ফেইল তো থিয়ৰ কনফিডেন্স লেভেলো বহুত কমি গৈছে এতিয়া সায়েন্সৰ বস্তুবোৰ হ'ল যে তোমাৰ এদিনো যদি তুমি নপঢ়া তেতিয়াহ'লে নেক্সট দিনা তাক মনত কৰিবলৈ বহুত টান হৈ যায় আৰু আমিতো ৰিকল প্ৰচেছ ইউটিলাইজ নকৰোঁৱেই তো গতিকে কি কৰিম এই যিটো তোমাৰ দদুল্যমান অৱস্থা এইটো সময়ত আমাৰ এটা ব্যক্তিগত প্ৰচেষ্টা পেটাৰ্ণ ক্লাছেছৰ যে ফিজিক্স কেমেষ্ট্ৰি মেথছ আৰু বায়'লজিৰ তোমালোকক সমগ্ৰ চিলেবাছৰ প্ৰতিটো চেপ্টাৰ ৱাইজ নহয় ইয়াত যে দেখিছা 2014ৰ পৰা 2023ৰ যিমান পেপাৰ আছে প্ৰতিখন পেপাৰত তোমাৰ এক নম্বৰৰ প্ৰশ্ন হওক দুই নম্বৰৰ প্ৰশ্ন হওক তিনি নম্বৰ গোটেইখিনি আমি এনালাইচিছ কৰিম এটা পাৰ্টিকুলাৰ ছিৰিজৰ জৰিয়তে আৰু সদৌ শেষত আমি তাৰ পৰা বা তোমালোকে নিজেই গম পাব পাৰিবা যে ইয়াত ইম্পৰ্টেণ্ট প্ৰশ্ন কি আহিব পাৰে বহু সময়ত তোমালোকে হয়তো পঢ়া টেবুলত সময় দিছা এতিয়া হয়তো ক'ব পাৰে যে তোমালোকে মোবাইল কিয় চাই আছা মোৰ বিশ্বাস কৰা মই তোমালোক এটা কথা কওঁ যে তোমালোকৰ এই বহুমূলীয়া সময় মই ইয়াত বিনষ্ট কৰিবলৈ অহা নাই মোৰ নিজৰো ভয় লাগিছিলে যে তোমালোকে যদি ফেইল কৰা কি হ'ব গতিকে মই নিজেই তোমাৰ ছঘণ্টা মোক সময় দিয়া এটা ছিৰিজ হিচাপত যাব আমি একদম 2024ৰ পৰা 23 আৰু তাৰ পাছত একেবাৰে মষ্ট এক্সপেক্টেড কুৱেশ্যন যিকেইটা তো এই ছটা ভিডিঅ'ত ছঘণ্টা মোক যদি সময় দিয়া ডেফিনেটলি তোমালোকে যে এই যিটো হেডিং হাউ টু গেট 80+ ডেফিনেটলি তোমালোকে 80+ স্ক'ৰ কৰিব পাৰিবা আৰু এইটো যিহেতু আমি পাব্লিক আহিছোঁ গতিকে মই তোমালোকৰ পৰীক্ষাৰ পিছৰ দিনা ক'বও পাৰিম যে হয় আমি এইকেইটা প্ৰশ্ন কৰাইছিলোঁ আহিছে তেতিয়া মোক দুখ নিদিবা গতিকে সময় পলম নকৰোঁ মই প্ৰথমতে 2014 পেপাৰখন টাৰ্গেটত লৈছোঁ বিকজ দেখা গৈছে 2014 আৰু 15ৰ মেক্সিমাম প্ৰশ্ন 2023ত নহয় 2019ত আহিছিলে আৰু 2019ৰ যিবোৰ প্ৰশ্ন এইবাৰ দেখা গৈছে অসমৰ বিভিন্ন জিলাৰ প্ৰি বৰ্ডত মেক্সিমাম কুৱেশ্যনছ তাৰ পৰা আহিছে য়েছ তোমালোকে নগাঁও জিলাৰ পেপাৰখন চেক কৰি চাব পাৰা গতিকে কথাবোৰ তেনেকুৱাই আমি ট্ৰাই কৰিম আগবাঢ়ি যাম আৰু ইয়াৰ লগতে আৰু এটা খুব গুৰুত্বপূৰ্ণ কথা আছে যে এই গোটেই ছঘণ্টাৰ যিটো আমাৰ ছটা ছিৰিজৰ ভিডিঅ' লেকচাৰ্ছ থাকিব অকল তোমালোকে হাউ টু গেট 80+ৰ ওপৰত সমস্ত PDF আমাৰ www.patternclasses.inত দিয়া হৈছে তোমালোকে ভিডিঅ'টো এতিয়াই পজ কৰি কিনে www.patternclasses.inত যোৱা আৰু তাত কেমেষ্ট্ৰি ছেকশ্যন যিটো আছে ষ্টাৰ্টিঙতে আহিব যে HACC 2024 বুলি যিটো লিংক পাবা তাত ক্লিক কৰিবা সেই ন'টিফিকেশ্যনত ক্লিক কৰাৰ লগে লগে ছাবজেক্ট ৱাইজ তোমালোকে PDF ডাউনলোড কৰি ল'ব পাৰিবা PDFটো ডাউনলোড কৰি ল'লে কি হ'ব বহুত সময় আমাৰ বাছি যাব কাৰণ PDFটো যেতিয়া তোমাৰ লগত থাকিব কাৰণ মই নিজেই প্ৰিপেয়াৰ কৰিছোঁ নিজ হাতেই লিখিছোঁ গতিকে সেই সময়খিনি তোমালোকৰ বাছি যাব ঠিক আছে শুনা আই বিলিভ তোমালোকে ভিডিঅ'টো পজ কৰাৰ পাছত PDF ডাউনলোড কৰা হ'ল গতিকে প্ৰথম প্ৰশ্নটো তোমালোকৰ কি আছিলে 2024ৰ কুৱেশ্যন নম্বৰ 1-2 আৰু আমি ইয়াত আপডেটেড চিলেবাছটো পঢ়িম দেই মানে যিবোৰ কাটিছে সেইবোৰ পঢ়ি নাথাকোঁ প্ৰথম প্ৰশ্নটোৱে সুধিছে যে হাউ মাছ হাইড্ৰজেন গেছ ইন গ্ৰামছ উইল বি লিবাৰেটেড ইফ 1 ফেৰেডে ইলেক্ট্ৰিচিটি ইজ পাছড থ্ৰু এচিডিফাইড ৱাটাৰ চোৱা তো প্ৰশ্নটো খুবেই চিম্পল এচিডিফাইড ৱাটাৰ মানে ৱাটাৰৰ তোমাৰ কি থাকিব H+ থাকিব আৰু H+ৰ পৰা হাইড্ৰজেন গেছ হ'বলৈ হ'লে তুমি মোক কোৱা দুটা H+ লাগিব দুটা H+ৰ লগত যদি তুমি দুটা ইলেক্ট্ৰন দিয়া তেতিয়াহে হাইড্ৰজেন গেছ সৃষ্টি হ'ব এতিয়া যিহেতু ফেৰাডেৰ কথাটো আহিছে এইটো প্ৰশ্ন হ'ল ইলেক্ট্ৰকেমেষ্ট্ৰি প্ৰশ্ন এই যিটো 2 ইলেক্ট্ৰন আছে ইয়াক মই ক'ব পাৰোঁ যে 2 মল ইলেক্ট্ৰন ঠিক আছে আৰু 2 মল ইলেক্ট্ৰনক মই ক'ব পাৰোঁ যে 2 ফেৰাডে চাৰ্জ কাৰণ চাৰ্জ অফ 1 মল অফ ইলেক্ট্ৰন মানে কি আছিলে 1 ফেৰাডে গতিকে 2 মলত আমাৰ কিমান হ'ব 2 ফেৰাডে দেই এইখিনি মই বুজাবলৈ লিখি দিছোঁ চ' ইয়াৰ পৰা মই ক'ব পাৰোঁ যে 2 ফেৰাডে চাৰ্জ আমাৰ কিমান হ'ব এই হাইড্ৰজেন দেখিছেনে হাইড্ৰজেনত আমাক কিমান গ্ৰাম দিছে 2 গ্ৰাম বুলি কৈছে যে 2 ফেৰাডে চাৰ্জত কিমান লিবাৰেট হ'ব 2 গ্ৰাম হ'ব তোমাক প্ৰশ্নটো সুধিছে 1 ফেৰাডেত কিমান হ'ব 1 ফেৰাডেত ডেফিনেটলি আমাৰ কিমান হ'ব 1 গ্ৰাম হাইড্ৰজেন হ'ব চ' খুব ধুনীয়া প্ৰশ্ন 2014ৰ কুৱেশ্যন নম্বৰ 1ৰ আনচাৰো 1 গ্ৰাম ৰাইট ঠিক আছে
তাৰ পিছত সোৱা 4 নম্বৰ কোৱেশ্চন নম্বৰ 4 বিকজ বাকি তোমাৰ 2 আৰু 3 তোমালোকৰ এবাৰ সিলেবাসতে নাই গটিকে হেতু প্ৰশ্ন ডিসকাছ কৰিলাম নাই 4 নম্বৰ প্ৰশ্নটো এৰেঞ্জ দা ফলোইং ইন অৰ্ডাৰ অফ ডিক্রিজিং বন্ড ডিসোসিয়েশন এনথালপি এটা বন্ড ডিসোসিয়েশন এনথালপি আমাৰ এই গেটাৰ ভিতৰত দিছে সোৱা HF HCl HBr HCl মই তোমাক কৈছো সোৱা বন্ড ডিসোসিয়েশন মানে তাক তুমি ভাঙিব লাগিব তাক ভাঙোতে হে বন্ডটো জেনেকা সোৱা HF-ৰ যেটো বন্ড আছে তাক ভাঙিবলৈ তুমি কিমান এনার্জি দিবা যত বেসিক এনার্জি দিব লাগে তার বন্ড ডিসোসিয়েশন এনথালপি বেছি হবো এটা তোমালোকে মোক কোয়া যেতিয়া আমার খুব রিলেটিভ এজন মানুহ এই পৃথিবীর মায়ারে গুছি যায় সেদিন আমার বহু বেছি দুখ লাগে সেই দুখৰ বেদনার পৰা উলাই হতে আমার কষ্ট হয় কিন্তু নিউজ পেপার ধা দুই এটা বস্তুত আমি নর্মেল খুব মানে খুব প্রস্তাব পাঠ করি আমি বলে ভগবানে তেওঁৰ আত্মা শান্তি দিয়ক বা যিখিনি তোমালোকৰ ধর্মীয়ভাৱে তোমালোকে কৰিব লাগে সেইখিনি কৰাৰ পাছত আমি পাহৰি যাওঁ তো ইয়াতো কি হৈছে যে ইলেক্ট্রোনেগেটিভিটি কন্ডিশন এটা আছে ইলেক্ট্রোনেগেটিভিটি মানে টেন্ডেন্সি টু এট্রাক্ট দ্য শেয়ার্ড পেয়ার অফ ইলেকট্রন সো আমি এটা গ্রুপত যদি যাও উপর পৰা তললৈ গ্রুপ 17 কি আছিলে ফির কল বাহার আই আন্টি মানে ফ্লোরিন ক্লোরিন ব্রোমিন আয়োডিন এস্টাটাইন সো ফ্লোরিনৰ ইলেক্ট্রোনেগেটিভিটি বেছি সো ফ্লোরিনটোৰ আকারও সৰু হয় সি হাইড্রোজেনৰ ওচৰত লাগি থাকিব সো গতিকে এই যেটো বন্ড সেইটো সহজত তুমি ভাঙিব নোৱাৰা গতিকে ইলেক্ট্রোনেগেটিভিটিৰ কনসেপ্টৰ পৰা যদি আমি চাও বা আকাৰৰ পৰা যদি চাও সাইজটো তোমাৰ আয়োডিনৰ বেছি গতিকে আয়োডিনৰ আকাৰটো বেছি হোৱাৰ লগে লগে হাইড্রোজেন আৰু আয়োডিনৰ মাজত বন্ডটো তোমাৰ ভাঙি যোৱা সৃষ্টি থাকে কাৰণ চকুৰ আঁতৰ হ'লে মনৰ আঁতৰ হয় বাৰু ইমান এক্সপ্লেনেশ্যন দিয়াৰ প্ৰয়োজন নাই আনচাৰ লাগিব দিছ দ্য আনচাৰ তাৰপিছত চোৱা কুৱেশ্যন নম্বৰ 5 ইয়াত তোমাক কৈছে যে ড্ৰ দ্য ষ্ট্ৰাকচাৰ অফ ওৱান ব্ৰমো বিউট টুইন এতিয়া ওৱান ব্ৰমো বিউট টু ইনৰ ষ্ট্ৰাকচাৰটো কেনেকৈ ড্ৰ কৰিবা চোৱা মই নকওঁ যে এইটো আহিব কিন্তু প্ৰথমতে তোমালোকে ৱৰ্ড ডুটটো চাই ল'বা চাৰিটা কাৰ্বন দিয়াচোন এনেকৈ যিহেতু 1, 2, 3, 4 চাৰিটা আছে বিউট বুলি কোৱাৰ লগে লগে তুমি তোমাৰ ষ্টাইলত নাম্বাৰিং কৰা 1, 2, 3, 4 এক নম্বৰত কি কৈছে ব্ৰমিন থকা বুলি কৈছে ৰাখি দিয়া চোৱা ওৱানত ব্ৰমো আছে চিধা ওৱানত ব্ৰমো দি দিলোঁ দুই নম্বৰ ডাবল বন্ড আছে দুই নম্বৰ এইটো চ' ইয়াত ডাবল বন্ড থাকিব বাকী হাইড্ৰজেন এটা লগাই দিয়া এটা দুটা গ'ল তো ইয়াত তোমাৰ দুটা থাকিব 1, 2, 3 ইয়াত এটা হাইড্ৰজেন থাকিব 1, 2, 3 ইয়াত এটা থাকিব আৰু লাষ্টত তোমাৰ তিনিটা থাকিব তো এনেকৈ তোমালোকে নামৰ পৰা ষ্ট্ৰাকচাৰ ড্ৰ কৰিব পাৰা কুৱেশ্যন নম্বৰ 6 চোৱা কুৱেশ্যন নম্বৰ 6 তোমালোকে PDF-ত দেখাই পাইছা যে আমাক কি সুধিছে মোৰ হেণ্ডৰাইটিং বৰ বেছি ভাল নহয় তথাপি তোমালোকে চেষ্টা কৰিবা বুজিবলৈ ইথানল হেজ হায়াৰ বইলিং পইণ্ট দেন মিথক্সি মিথেন ৱাই বিকজ চোৱা এই যে ইথানল আৰু মিথক্সি মিথেনৰ যিটো কনচেপ্ট চোৱা লিখাটোতো বাৰু তোমালোকে ইয়াত PDF পাইছা লিখিবই পাৰিবা কিন্তু মোৰ কথাবোৰ কাণেৰে যেতিয়া শুনিবা তো তোমাৰ মগজুত অলপ সময়ৰ বাবে সি ষ্ট'ৰ হৈ ৰ'ব কথাবোৰ ভালদৰে মন দি শুনিবা ইথানল আৰু মিথক্সি মিথেন বুলি কয় ইথানলৰ এটা হাইড্ৰজেন বণ্ডিং কেপাচিটি আছে যিকোনো এলকহলে পানীৰ লগত খুব ধুনীয়াকৈ হাইড্ৰজেন বণ্ড কৰিব পাৰে সৃষ্টি কৰিব পাৰে আৰু তাক তুমিয়ে কোৱা পানীৰ লগত মিহলি হৈ থকা বস্তু এটাক আঁতৰাই পেলাবলৈ বহুত কঠিন বইলিং পইণ্ট মানে কি ইউ আৰ ছেপাৰেটিং ছামথিং ন কিবা এটা বস্তু তুমি ছেপাৰেট কৰি আছা এতিয়া ইথানল পানীৰ লগত ইমান ধুনীয়াকৈ মিহলি হৈ গৈছে তুমি তাক ওলাবা কেনেকৈ তো কিন্তু এই মিথক্সি মিথেন ইয়াৰো হাইড্ৰজেন বণ্ডিং হ'ব কিন্তু আমি পঢ়িছিলোঁ এলকহল আৰু ইথাৰৰ ভিতৰত ইয়াৰ হাইড্ৰজেন বণ্ডিংটো ষ্ট্ৰং হয় ইয়াৰ হাইড্ৰজেন বণ্ডিংটো উইক হয় চ' ইয়াত যিহেতু তোমাৰ এইচ বণ্ডিং ফৰ্ম কৰিব ষ্ট্ৰং বুজিছানে আৰু ইয়াত তোমাৰ কি হ'ব ষ্ট্ৰং এইচ বণ্ডিং ফৰ্মেশ্যন টেক্স প্লেচ আৰু ইয়াত তোমাৰ কি হ'ব এই অক্সিজেনটো মাজত আছে দুটা অলৰেডি মিথাইল গ্ৰুপ আছে ইয়াত তোমাৰ মডাৰেট হাইড্ৰজেন বণ্ডিং ফৰ্ম হ'ব হা এনে হাইড্ৰজেন বণ্ডিংটো বহুত উইক হয় বাট ষ্টিল কম্পেৰিজন যদি দুটা দুৰ্বল বাচ্চাৰ ভিতৰত চোৱা বোলে তই 100ৰ ভিতৰত 3 পাইছ আৰে বাবা মই 4 পাইছোঁ নহয় চ' সি তাৰ মাজত চোকা হৈ গ'ল বস্তুটো তেনেকুৱা চ' ইহঁত দুটাৰ ভিতৰত বইলিং পইণ্ট কাৰ বেছি হ'ব ইথানল হা ইথানলৰ বইলিং পইণ্ট কাৰ মিথক্সি মিথেনতকৈ বেছি হ'ব চ' এই 6টা প্ৰশ্ন আছিলে গতিকে আহা ইয়াৰ পিছত আমি নেক্সটত যাওঁ কুৱেশ্যন নম্বৰ 7 এইটোতো এইবাৰ ডাইৰেক্ট আহিছে 2023ত তো কুৱেশ্যন নম্বৰ আমি 7ত গৈ আছোঁ ঠিক আছে কুৱেশ্যন নম্বৰ 7 যিটো আছে সেইটো তোমালোকৰ কি সুধিছে যে উইচ উইল আণ্ডাৰ গ' এইচ ভি জেড হেল ভলাৰ জেলিনস্কা ৰিয়েকশ্যন বেঞ্জয়িক এচিড আৰু প্ৰপানয়িক এচিড এইটো তোমাৰ বেঞ্জয়িক এচিড এইটো প্ৰপানয়িক এচিড ইহঁত দুটাৰ ভিতৰত হেল ভলাৰ জেলিনস্কা ৰিয়েকশ্যন কোনটো হ'ব পাৰে মই তোমাক এইমাত্ৰ ছাজেষ্ট কৰোঁ যে চোৱা এইচ ভি জেড তোমালোকে ৰিয়েকশ্যনটো মুখস্থ কৰি ল'বা কাৰণ যিহেতু কাৰ্বক্সিলিক এচিড লাষ্টৰ ফালে আহি যাব পাৰে আৰু তাৰ এটা শ্বৰ্টকাট ট্ৰিকো আছিলে যে তোমাৰ কাৰ্বি আংলং হেল্ল' কাৰ্বি আংলং ৰঙা পাহাৰ নিজৰা তাৰ ৰেড ফছফৰাছৰ লগত তোমাৰ পানী লাগিবই
গতিকে চোৱা এক্সুৱেলি তোমাৰ হেল ভোলাৰ জেলিনস্কা ৰিয়েকশ্যনত এটা বস্তু চাব লাগিব কাৰ্বক্সিলিক এচিড যিহেতু তোমাৰ এক নম্বৰ পজিশ্যনৰ ফাংচনেল গ্ৰুপ হয় চ' ইয়াৰ একেবাৰে নেয়াৰেষ্ট যিটো পজিশ্যন তাক আমি আলফা কাৰ্বন বুলি ক'ব পাৰোঁ ঠিক আছে চ' এই আলফা কাৰ্বন বুলি আমি ক'ব পাৰোঁ তাক এই পজিশ্যনটোত যিটো তোমাৰ এছ পি থ্ৰী হয় আৰু ইয়াত তোমাৰ আলফা হাইড্ৰজেন লাগি আছে কেইটা দুটা আছে মানে আলফা হাইড্ৰজেন ইয়াত প্ৰেজেণ্ট আছে কিন্তু তুমি চোৱা এইটো কাৰ্বক্সিলিক এচিড বেঞ্জয়িক এচিডৰ হয় আৰু এই কাৰ্বনটো এছ পি টু হয় কাৰণ ইয়াত এটা ডাবল বণ্ড আছে নহয় অল্টাৰনেট ডাবল বণ্ড বেঞ্জিনত থাকে গতিকে এছ পি থ্ৰী কাৰ্বন ইয়াত যেনেকৈ আছে বেঞ্জয়িক এচিডত প্ৰেজেণ্ট নাই গতিকে বেঞ্জয়িক এচিডত তোমাৰ আলফা কাৰ্বনো নাই আলফা হাইড্ৰজেনো নাই গতিকে মই কি কৰিম ইয়াত ধুনীয়াকৈ লিখি দিব পাৰিম যে ন' আলফা হাইড্ৰজেন প্ৰেজেণ্ট তুমি ছবিটো আঁকি ধুনীয়াকৈ লিখি দিবা আৰু লাষ্টত পি ডি এফত তোমাৰ আনচাৰটো লিখিয়ে দিছোঁ তাত তোমালোকে কৈ দিবা যে ইয়াত যিহেতু এইচ ভি জেদ ৰিয়েকশ্যন হ'বলৈ হ'লে তোমাৰ আলফা হাইড্ৰজেন থাকিবই লাগিব ইয়াত নাই মই কি কৰিম গতিকে ইট ওৱান আণ্ডাৰ গো এইচ ভি জেদ ৰিয়েকশ্যন এণ্ড ডেফিনেটলি প্ৰপানুইক এচিড এইটো নাম প্ৰপানুইক এচিড ডেট উইল আণ্ডাৰ গো এইচ ভি জেদ ৰিয়েকশ্যন ঠিক আছে কুৱেশ্যন নম্বৰ ছেভেন তাৰপাছত চোৱা কুৱেশ্যন নম্বৰ এইটত কি দিছে এইবাৰো এইটো প্ৰশ্ন আহিছিলে নগাঁও জিলাত হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন নিউক্লিয়াইড এণ্ড নিউক্লিয়াইড নিউক্লিয়াইড আৰু নিউক্লিয়াইড বায়োমলিকুলৰ প্ৰশ্ন এটা আমি জানো যে শুনা নিউক্লিয়াইড ইজ এ কম্বিনেশ্যন অফ পেণ্টজ চুগাৰ এণ্ড নাইট্ৰজেনিয়াছ বেছ বায়'লজি যিসকল আছে বহুত ভালকৈ জানা কিন্তু তাৰ মাজতো ৰাইজে ভুল কৰি দিয়ে আৰু নিউক্লিয়াইড কি হয় নিউক্লিয়াইডৰ লগত এই দুটা বস্তু থাকিব মানে কম্বিনেশ্যন অফ নিউক্লিয়াইড এণ্ড ফছফেট গ্ৰুপ তাৰমানে তোমাৰ নিউক্লিয়াইডত ফছফেট গ্ৰুপ এটাহে বেছিকৈ থাকিব চ' এইটো থিয়ৰিটিকেল প্ৰশ্ন ইয়াত আমাৰ পি ডি এফত তোমালোকে দেখা পাইছা কুৱেশ্যন নম্বৰ টুৱেলভ এ কুৱেশ্যন নম্বৰ টুৱেলভত আমাক এটা ধুনীয়া ৰিয়েকশ্যন দি দিছে যে জিংক ছলিড ষ্টেটত আছে টু মল অফ এ জি প্লাছ একুৱাছ মিডিয়ামত আছে জেড এন টু প্লাছ আছে চিলভাৰ আছে কৈছে যে ইহঁতৰ ডেপিক দ্য গেলভেনিক চেল হুইচ ফলোয়িং ৰিয়েকশ্যন টেক্স প্লেছ এইটো কি হয় ডেপিক দ্য গেলভেনিক চেল বুলি কোৱাৰ লগে লগে মানুহে ইয়াক কিবা ডেনিয়েল চেল ড্ৰাই চেল কিবা কিবি ওলটা পোলা নাম কৈ থৈ দিব কিন্তু সেইটো নহয় যে চেল ৰিপ্ৰেজেণ্টেশ্যন বা যিখিনি তোমাৰ ডেপিক দ্য গেলভেনিক চেল বুলি কয় তাত তুমি এই বস্তুটো ফ'ল' কৰিব লাগিব এইটো হ'ল তোমাৰ ছল্ট ব্ৰিজ ছল্ট ব্ৰিজৰ বাওঁফালে অক্সিডেশ্যন হয় সোঁফালে ৰিডাকশ্যন হয় এইটো বস্তু মনত ৰাখিবা অৰ বুলি কয় আৰু পেপাৰত আজিকালি অৰ বহুতেই থাকে এতিয়া বাওঁফালে অক্সিডেশ্যন যিহেতু হয় অক্সিডেশ্যন এনডত হয় তুমি চোৱা জিংকৰ অক্সিডেশ্যন ষ্টেট জিৰ' হৈ আছে ইয়াৰ মাথাত একো নাই জিৰ' এই জিংকৰ পৰা জেড এন টু প্লাছ হৈছে মানে জিংকে দুটা ইলেক্ট্ৰন এৰিছে আৰু এৰি দিয়াৰ পিছত জেড এন টু প্লাছ একুৱাছ মিডিয়ামত গৈছে এই প্ৰচেছটো আমাৰ অক্সিডেশ্যনৰ প্ৰচেছ যিটো এনডত হয় চব খুব ধুনীয়াকৈ তুমি এনেকৈ লিখি দিলে হ'ল যে জিংক ছলিড ফেজ ছেপাৰেশ্যন বাৰ জেড এন টু প্লাছ একুৱাছ মিডিয়াম ক্লিয়াৰ ডান আৰু ৰাইট ছাইডে তোমাৰ কি হ'ব ৰিডাকশ্যন ৰিডাকশ্যন ডেফিনেটলি আমাৰ কি হ'ব চিলভাৰ এ জি প্লাছ একুৱাছ মিডিয়াম ফেজ ছেপাৰেশ্যন বাৰ চিলভাৰ ঠিকে আছে চ' এইটো লিখি দিলেই হৈ গ'ল এইটো তোমালোকৰ উত্তৰটো বিচাৰিছিলে কুৱেশ্যন নম্বৰ টুৱেলভ হৈ গ'ল ফ'ল' কৰি গৈ আছা আৰু এনেকুৱা হ'ব নালাগে যে লাইক আমি পি ডি এফটো বোলে ডাইৰেক্ট জেৰক্স কৰি দিলোঁ কিবা কৰি দিলোঁ তেনেকৈ বহুত কিতাপ বহুত নোট জেৰক্স কৰিলা পঢ়া হৈছে জানো নাই হোৱা তো যিহেতু তোমালোকৰ ভালৰ বাবে আহিছোঁ মাত্ৰ ছটা ঘণ্টাহে বিচাৰিছোঁ দিবা কিন্তু শুনি যোৱা ভিডিঅ'টো ধুনীয়াকৈ চাই যোৱা নেক্সট ৱা টুৱেলভৰ বিত আকৌ ছেইম প্ৰশ্ন এটাই দিছে এইটো মচি দিছোঁ মই টুৱেলভৰ বিত কি দিছে চোৱা আমাক সুধিছে যে ৰাইট দ্য ইকুৱেশ্যন নাৰ্ণষ্ট ইকুৱেশ্যন অফ দ্য ফলোয়িং চেল চ' নাৰ্ণষ্ট ইকুৱেশ্যন একচুৱেলি কি হয় চাবা হা মই তোমালোকক কৈ দিছোঁ এইবাৰ কেনেকৈ দিছে তোমাক এইটো চেলটো দি দিছে ইয়াৰ পৰা এটা শিকিব লগা বস্তু আছে এইটো তোমাৰ জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান মানে টেন টু দি পাৱাৰ মাইনাছ থ্ৰী মোলাৰ বুলি দিছে ছেপাৰেশ্যন বাৰ এইটো ছল্ট ব্ৰিজ হ'ব চি ইউ টু প্লাছ কিমান দিছে টেন টু দি পাৱাৰ মাইনাছ ফ'ৰ মোলাৰ এতিয়া গম পালেনে মই প্ৰশ্নটোৰ অকণ আগত লিখি থ'লে টাইমটো বাছি যায় বাৰু একো নাই তো ইয়াৰ কাৰণে আমাৰ নাৰ্ণষ্ট ইকুৱেশ্যন দিছে তো নাৰ্ণষ্ট ইকুৱেশ্যন সদায় মুখস্থ ৰাখিবা এইটো তোমাৰ কি হয় যে ই চেল ইকুৱেল টু ই নট চেল মুখস্থ ৰাখিবা মাইনাছ জিৰ' পইণ্ট জিৰ' ফাইভ নাইন ওৱান বাই এন লগ অফ এনড বাই কেথড মানে এনডত হোৱা ৰিয়েকশ্যনটো আৰু তোমাৰ কেথডত হোৱা ৰিয়েকশ্যনটো এতিয়া চাবা এনড বাই কেথড মই লিখি যে দিছোঁ এইটো মনত ৰাখিবা দেই এ চি গৰমৰ দিনত যে এ চি সদায় ষ্টুডেণ্টে পাহৰি যায় কেথড এনড কোনটো তো যদি তুমি চোৱা
এনড বুলি কয় এনডত অক্সিডেশন হয় সল্ট ব্রিজৰ বাওফালে এটো দেখা পাইছা এই বাওফালে যেটো বস্তু ম্যাগনেসিয়াম তার অক্সিডেশন হৈ আছে এনডত সো ইয়ার তুমি কি করিবা ইয়ার যেটো আয়ন Mg2+ তার কনসেন্ট্রেশন হে তুমি লব লাগিব বাই ক্যাথড ক্যাথডৰ কনসেন্ট্রেশন কোনটো হবা Cu2+ ক্লিয়ার এটো হল কাহিনী এতিয়া তোমাক দিছে ভেলুটো ইমানখিনি লৈকে লিখিলেতো নম্বৰ পাবা কিন্তু আমাৰ কথাটো হ'ল যে তুমি যে কেমিষ্ট্ৰি জানা বহীখনত লিখি থৈ আহিবা ইমান কৃপণো নহবা কাৰণ পেজ খুজিলেতো পেজ দিব চোৱা ইনট চেল মাইনাছ 0.0591/n এনৰ ভেলু কিমান হ'ব দুই হ'ব তো এনৰ ভেলু দুই হ'ব কাৰণ ই দুটা মেগনেচিয়ামে যি দুটা ইলেক্ট্ৰন এৰিছে সেই দুটা কপাৰে পাইছে লগ অফ Mg2+ত কিমান ভেলু আছে 10⁻³ আৰু ইয়াত তোমাৰ আছে 10⁻⁴ সো ইমানখিনি লিখি দিলে ভাল হয় ইনফেক্ট মইটো কওঁ এইটো প্ৰশ্নৰ পৰা তোমাক যদি এইটো ভেলু দি দিয়ে সুধি দিবও পাৰে একো ডাঙৰ কথা নহয় তেতিয়াও যাতে পাৰা এটা মেইন কথাটো হ'ল যে এই ধৰণৰ প্ৰশ্ন আমি পাম আৰু বহুত আছে কাৰণ তোমালোকৰ বাবে মই 2 মাৰ্কছ 3 মাৰ্কছ বা পাৰ্টিকুলাৰ কিছুমান কনচেপ্টৰ 4-5টা প্ৰশ্ন একেলগে কৰাম বুলি ভাবিছোঁ তাত মই কৰিম ইয়াত বেছি ডিছকাছ নকৰোঁ সো এইটোতো তোমালোকে ধৰিব পাৰিছাই তো মই ভাবি আছিলোঁ কেমিকেল কাইনেটিক্স কিয় অহা নাই খুব মজা প্ৰশ্ন এটা আছে বাৰু এইখিনি পাতি লোৱাচোন মই কুৱেশ্যন নম্বৰ 19ত আহিছোঁ এইটো 12B আছিলে এইটো 12 কুৱেশ্যন নম্বৰ লিখাই নাই এইটো তোমাৰ 12B আছিলে কাৰোবাৰ মন আছে যদি পাতি ল'ব পাৰা বা চাবও পাৰা বস্তুটো বুজি পেলাই দেন উইল বি চিং কুৱেশ্যন নম্বৰ 19 কুৱেশ্যন নম্বৰ 19টো খুব কনচেপচুৱেল হয় আৰু খুব ভাল প্ৰশ্ন এইটো এবাৰ পাৰিলে খুব ইজি নোৱাৰিলে আনৰ পৰা চাই লিখিব নোৱাৰিবা অ' ৰ'বাচোন মাজতে মনত পৰি গ'ল আনক দেখাবলৈতো পঢ়াব লাগিব ন ভাই পঢ়িব লাগিব আইডেণ্টিফাই দ্য ৰিয়েকশ্যন অৰ্ডাৰ হুইচ অফ দ্য ফলোয়িং ৰেট কনষ্টেণ্টচ চ' একচুৱেলি কি আছে ৰেট কনষ্টেণ্ট কেৰ ভেলুটো দি দিছে ভেলুটো এনেই দিছে কাহিনী হ'ল এইটো কৈছে যে ইয়াৰ অৰ্ডাৰ কি এনে মনত পেলোৱা মই লগে লগে এইটো ক'ব বিচাৰোঁ যে কাইনেটিক্সৰ যে প্ৰশ্ন আছে পিছফালে তোমাৰ ধুনীয়াকৈ ডিভাইড কৰি অৰ্ডাৰ ওলাব পাৰে সেইকেইটা চাবা 4.11, 4.14 এইকেইটা প্ৰশ্ন বাৰু যিয়ে নহওক মোল পাৰ লিটাৰ সেইকেইটাও কৰিম এইটোক কৈছে যে অৰ্ডাৰ উলিয়াই দিয়া তো আমাক একচুৱেলি থিয়ৰিয়ে কি কয় যে যিটো ইউনিট অফ ৰেট কনষ্টেণ্টৰ একচুৱেল অৰ্ডাৰ আছিল এইটো যে কনচেনট্ৰেশ্যন টু দি পাৱাৰ 1-n টাইম ইনভাৰ্চ বুলি কয় টাইমটো যিহেতু ছেকেণ্ডত আছে তুমি ছেকেণ্ড ইনভাৰ্চ ল'ব পাৰা আৰু এই বস্তুটোৱে ইকুৱেল বুলি কাৰ কৈছে এইটো কৈছে কাৰণ এইটো ইয়াত দিয়া আছে মোল ইনভাৰ্চ লিটাৰ পাৰ ছেকেণ্ড ঠিক আছে চ' এইটো আৰু এইটো আমাক দিয়া আছে এইটোতো দিয়া আছে আৰু তোমাৰ থিয়ৰি মতে নলেজ এইটো থাকিব লাগিব কনচেনট্ৰেশ্যন টু দি পাৱাৰ 1-n এতিয়া কনচেনট্ৰেশ্যন মানে কি হয় মোল পাৰ লিটাৰ আমি জানো মোল পাৰ লিটাৰ টু দি পাৱাৰ 1-n পাৰ ছেকেণ্ড তো তোমাৰ এইম হ'ব লাগিব কেনেবাকৈ এই বস্তুটো ইয়াতো যাতে এষ্টাব্লিছ কৰিব পাৰা তাৰমানে ইয়াতো তুমি যাতে এনেকুৱা এটা বস্তু লিখিব পাৰা মোল পাৰ লিটাৰ বুলি কিন্তু ইয়াত কাহিনী এটা আছে মোলৰ ওপৰত কি আছে টু দি পাৱাৰ 1 আছে চ' 1 এটা ৰাখি দিয়া এতিয়া লিটাৰৰ ওপৰত অলৰেডি এটা 1 থাকিবই যদি ওচৰত যায় আৰু এটা 1 পালে +1 হ'ব গতিকে মোল পাৰ লিটাৰক বা মোল ইনভাৰ্চ লিটাৰক তুমি এনেকৈ লিখিব পাৰা সেই উপস্থিত বুদ্ধিটো সেইখিনি সময়ত থাকিব লাগিব তুমি কোৱা ছেকেণ্ড ইনভাৰ্চ কাহিনী চেজ চ' এইটো আৰু এইটো একে গতিকে দেয়াৰ ফৰ খুব ধুনীয়াকৈ লিখি দিবা 1-n = -1 চ' ইয়াৰ পৰা মই এনৰ ভেলু কিমান পাম এনটো যদি এফালে যায় 2 তাৰমানে আমাৰ এইটো কি হ'ব ছেকেণ্ড অৰ্ডাৰ ৰিয়েকশ্যন ধৰিব পাৰিছা ছেকেণ্ড অৰ্ডাৰ ৰিয়েকশ্যন এবাৰ চাবা এইটো চ' তোমাক এইটো ভেলু দিছে ছেকেণ্ড ইনভাৰ্চটো মেইন টপিক হয় তো তুমি কি জানা মুখস্থ কৰি দিবা কনচেনট্ৰেশ্যন হা টু দি পাৱাৰ 1-n টাইম ইনভাৰ্চ দিয়া আছে এইটো ছেকেণ্ড ইনভাৰ্চ বুলি কৈছে এতিয়া পৰীক্ষা হ'লে তোমালোকৰ ব্ৰেইনে কাম নকৰিব পাৰে 1-n যিটো আছে সেইটো 1-n বুলি লিখি দিব পাৰা বহুতে এইটো ভুল হয় মানে ব্ৰেইনে উল্টাকৈ প্ৰজেক্ট কৰে চ' এতিয়া তেতিয়া মুখস্থ ৰাখিবা ছাৰে কনচেনট্ৰেশ্যনটো কিবা এনেকৈ n লিখিছে অলৰেডি তো ইয়াতো যদি ষ্টাৰ্টিঙত n বহাই দিওঁ কিবা n² টাইপ হৈ যাব নেকি নিদিওঁ এটা n দিলোঁ নহয় এবাৰ 1ক চান্স দিওঁ চ' কনচেনট্ৰেশ্যনক আমি কেনেকৈ লিখিম মোল বাই লিটাৰ লিখিব পাৰোঁ 1-n পাৰ ছেকেণ্ড এইটো হ'ব তোমাৰ পাৰ ছেকেণ্ড চ' এতিয়া কাহিনীটো হৈ গ'ল মোৰটো এতিয়া বহুত টেনশ্যন হৈ গ'ল যে ইয়াততো মোল চল একো নাই কি কৰিবা মেথছৰ যে কথা এটা আছে এনিথিং টু দি পাৱাৰ 0 = 1 চ' ইয়াক 1 মাল্টিপ্লাই কৰি দিলে তোমাৰ কি হ'ব একো ডাঙৰ কথা নহয় নহয় একেই থাকিব চ' মোল পাৰ লিটাৰ টু দি পাৱাৰ 0 মাৰি দিয়া কাৰণ এনিথিং টু দি পাৱাৰ 0 = 1 বছ চ' ইয়াৰ পৰা তুমি কি পাবা এই যে 1-n পালা
that is equal to 0 hobo, a part to 0 ase. So n or value kiman hobo 1. This is first order kinetics. Dhoriba parisa question number 19 to mok tumaloko khub duniya ka bujai dilu. Ei bar ki ei baro kinetics or prashno ase 19b. Actually to 19a asile, okay, a prashno asile eta b aru c tu sam eto patilua jona buji paisa aru pdf to ase. Next ami goisu 19b. Question number 19b, kinetics or prashno ata, conversion of molecules A to B, A pora B eta reaction hoise follow second order kinetics, order to D dise. If A is increased 4 times, how will the rate of formation be affected? Thik ase, tamane tuma ki koise, A pora jodi B hoy tumi normally kenake likhiba, rate equal to suppose R1 boli koisu, K into rate constant into tumar ki hobo concentration of reactant aro koise je yar order order ami n boli likhu no order to tumar 2 hobo etia ama koise jodi tumi eta kahini kora bole r2 boli likhisu moi je yak tumar 4 gun kori dia 4a 4 a square hobo dewa parisa 4 gun kora korile rate tu ki hobo hudise tumi eta kam koriba para swa 4 square mane kiman hobo 16 banailwa 16 into k a whole square. Itia mo kata kotha kwa. A jitu k a square asile. K a square mane kiman r1 no hoy jano. So yatma r1 likhi dilu aro etu tomar notun rate jitu r2 hobo. Ta mane kotha tu practically bujai disu khuna. Jetia a er pora b hoy ase reaction ata aro initial concentration upor depend kori ase to the power second order reaction to ta koise je amar 4 gun kori dilu. তো 4 গুণ কৰি দিলে তোমাৰ কি হ'ব বহুতে ভাবিব পাৰে 4 দুগুণ 8 মুখস্থ মৰা মানুহে 4 দুগুণ 8 টাইমছ লিখি দিব নহয় ইয়াত তুমি এৰ জাগাত 4 এ পাতা স্কোৱেৰ হল 16 তো যেটো নেক্সট ৰেট বা ফাইনাল ৰেট 4 গুণ কৰাৰ পিছত হেতু প্ৰথম ৰেটতকৈ 16 গুণ বেছি সেই কথাটো আমাক কৈছে ধৰিব পাৰিছা তাৰ পিছত কোৱেশ্চন নম্বৰ 19 ৰে এক নম্বৰ প্ৰশ্ন এটা আছিলে সি হোৱাট ইজ কলিজন ফ্ৰিকুৱেন্সি সো কেমিকেল কাইনেটিক্সৰ সৰু প্ৰশ্ন এটা আমি সবেই জানো আৰু ডেফিনিচনটো মই লিখি দিছো বাবা কৈ দিছো দা নম্বৰ অফ কলিজনস পাৰ সেকেন্ড পাৰ ইউনিট ভলিউম অফ দা ৰিয়েকচন মিক্সচাৰ ইজ নোন এজ কলিজন ফ্ৰিকুৱেন্সি তো এটো খুব দৰকাৰী প্ৰশ্ন আছিল আহি থাকে এটো আহিব পাৰে কোৱেশ্চন নম্বৰ 21 ৰ এ যিটো আছিলে এটা প্ৰশ্ন দিছে এটো খুব কমন প্ৰশ্ন লেন্থেনাইড এক্টিনাইডৰ তোমাৰ ডি এন এফ ব্লকৰ প্ৰশ্ন এটা আহিছে মানে মোৰ কথাটো হ'ল যে 2024 ৰ পেপাৰখন মই কিয় ফুললি ডিছকাছ কৰিছোঁ মানে চোৱা এই প্ৰশ্নকেইটা বহুতবাৰ পাইছোঁ ইয়াৰ পিছৰ পৰ্যায়বোৰত তো তেতিয়া তোমালোক মোৰ লগত সংযুক্ত হৈ থাকিবা মই ক'বতো পাৰিম ন যে ছেকেণ্ড ক্লাছটোত আমি অঁ এইটোতো আমি পাইছিলোঁ তেনেকুৱা ধৰণৰ কথা তোমাক সুধিছে কিয় বেছি হয় এক্টিনাইড কনট্ৰাকশ্যন ইজ গ্ৰেটাৰ ফ্ৰম এলিমেণ্ট টু এলিমেণ্ট দেন লেন্থেনাইড কনট্ৰাকশ্যন প্ৰথমতে বুজি লোৱা এফ ব্লক কি হয় যে ডি ব্লকৰে তোমাৰ পিৰিয়ড 6 আৰু গ্ৰুপ 3 যিকেইটা এলিমেণ্ট 57 ওপৰা 71 57 টো ডি ব্লকতে থাকে কেতিয়াবা সুধে লেন্থেনামটো কোনটো ব্লকত বিলং কৰে প্ৰথমটো বাবা ডি ব্লকত আছে 58ৰ পৰা 71লৈকে তলত ৰাখি দিছে 14টা এলিমেণ্ট নাম দি দিছে লেন্থেনাইড তেনেকৈ পিৰিয়ডিক টেবুলৰ চোৱা পিৰিয়ড 6ৰ তোমালোকে চাবা লগা হ'লে গ্ৰুপ 3ত 89ৰ পৰা 103 সেই এলিমেণ্টকেইটা কানি তলত লগাই দিছে সেইটো আমাৰ এফ ব্লক তাৰমানে 89টো তাত বহাই 90ৰ পৰা 103লৈকে যি 14টা এলিমেণ্ট আছে তাহাঁতক আমি এক্টিনাইডছ বুলি কওঁ এতিয়া সেই কথাটোৱে সুধিছে কনট্ৰেকশ্যন মানে চেপা খাইছোঁ ন সংকুচিত কৈছে যে এক্টিনাইড কনট্ৰাকশ্যন ইজ গ্ৰেটাৰ ফ্ৰম এলিমেণ্ট টু এলিমেণ্ট দেন লেন্থেনাইড কনট্ৰাকশ্যন ৱাই চ' ইয়াত একদম তোমাৰ সৰু কথা এটা আছে শ্বিল্ডিং ইফেক্ট শ্বিল্ডিং ইফেক্ট একচুৱেলি ক্লাছ 11ৰ তোমাৰ পিৰিয়ডিক টেবুলত আছিলে তেতিয়া আমাৰ নিউক্লিয়াৰ ফৰ্চ যেতিয়া বস্তুবোৰ পঢ়োঁ এতিয়া ইমান ডিটেইলছত কোৱাৰ প্ৰয়োজন নাই আনচাৰটোহে জানিব লাগে চ' মই কৈ দিছোঁ দ্য শ্বিল্ডিং ইফেক্ট অফ 5 অফ অৰবিটেলছ ইজ পোৰাৰ দেন দ্য শ্বিল্ডিং ইফেক্ট অফ 4F অৰবিটেলছ তাৰমানে 5F তলত আছে এক্টিনাইডত 5F আছে আৰু তোমাৰ লেন্থেনাইডছত কি আছে 4F কমি কমি আহি থাকে নহয় ডি চিৰিজত যিমান তললৈ যাব এটমিক নাম্বাৰ বাঢ়ি যাব তাৰ নতুন নতুন চেল ইনক্লুড হৈ যাব তো শ্বিল্ডিং ইফেক্টটো কি হয় এছ পি ডি এফ হিচাপত যদি আমি চাওঁ চোৱা এছ পি ডি এফ চ' এছৰ শ্বিল্ডিং ইফেক্ট বেছি হ'ব শ্বিল্ডিং ইফেক্ট মানে অলপ আইডিয়া যদি দিওঁ নিউক্লিয়াছৰ ওচৰে পাজৰে চেলবোৰ থাকে ন চ' চব ইলেক্ট্ৰনকে ই কানেক্ট কৰি থাকে ধৰিব পাৰিছা কিন্তু ইলেক্ট্ৰনে আন এটা ইলেক্ট্ৰনকটো বেয়া পায় চ' ই যেতিয়া বাধা দিব দেট ভেলেন্সেল ৰিপালশ্যন মানে ইনাৰ চেল নিজৰ মাজত গৃহকণ্ডল যিটো সেই তোমাৰ ইনাৰ চেল ৰিপালশ্যনৰ বাবে ইনাৰ চেলৰ ৰিপালশ্যনৰ বাবে এই ইলেক্ট্ৰনটো আৰু ইয়াৰ যিটো আচল নিউক্লিয়াছ অলপমান মানে নিউক্লিয়াৰ ফৰ্চ অফটো কমি যায়
সেইখানে ইফেক্টিভ নিউক্লিয়াৰ ফৰ্চ বুলি কয়। অলপ বুজি লোৱা, শ্বিল্ডিং ইফেক্ট মানে শ্বিল্ড মানে বাধা দিয়া। তুমি চাবাচোন তৰোৱালেৰে ঢাক ঢোল লৈ যুদ্ধ কৰিবলৈ আহিছে, শ্বিল্ড এখন লগাই দিছে, চ' তাত লাগি বস্তুটো ছিটিকি গ'ল। শ্বিল্ডখন নাথাকিলে কি হ'ব, তোমাৰ গাত সোমাই গ'ল হয়। চাপ'জ যুদ্ধত যিটো হয় মানে তৰোৱাল আৰু তোমাৰ ঢালৰ, এইটো ঢাল, এই ইলেকট্ৰনটোৱে এইটো ইলেক্ট্ৰনক বেয়া পোৱাৰ বাবে অকণ আঁতৰি যায়। চ' এই ইনাৰচেল ৰিপালশ্যনটো যিটো ঘটনা, নিউক্লিয়াছৰ পৰা আঁতৰি যোৱাৰ বাবে অলপমান হ'লেও এই নিউক্লিয়াৰ ফ'ৰ্চ অফ এট্ৰেকশ্যনটো কমি যায়। দিছ ইজ ইফ তোমাৰ শ্বিল্ডিং ইফেক্ট, আৰু সেইটো এছ ব্লকৰ চবতকৈ বেছি হয়, কাৰণ ই নিউক্লিয়াছৰ আটাইতকৈ ওচৰত থাকে। সেই কথাটোৱে লিখিছোঁ যে ডিউ টু দিছ দ্য ভেলেঞ্চিয়েল ইলেকট্ৰনছ অফ এক্টিনাইট এক্সপিৰিয়েঞ্চ গ্ৰেটাৰ নিউক্লিয়াৰ চাৰ্জ দেন দ্য এক্সপিৰিয়েঞ্চ বাই দ্য লেন্থেনয়েডছ, হেন্স এক্টিনয়েড কণ্ট্ৰাকশ্যন ইজ গ্ৰেটাৰ দেন দ্য লেন্থেনয়েড কণ্ট্ৰাকশ্যন। আহি থাকে এইটো লিখা আছে। তাৰপিছত চোৱা, 29, 21 এইটো হৈ গ'ল। এতিয়া আমি 21ৰ তোমাৰ কেলকুলেট দ্য নাম্বাৰ অফ আনপেয়াৰ্ড ইলেক্ট্ৰনছ প্ৰেজেণ্ট ইন গেছিয়াছ ফেজ অফ আয়ন চি আৰ থ্ৰী প্লাছ, ইয়াৰ কনফিগাৰেশ্যন লিখিব দিছে। চোৱা, এইটোত মোৰ অলপ ক'বলগীয়া আছে। যিসকলে মোক প্ৰথমৰ পৰা চাই আছা ভিডিঅ'টো, বহুত বহুত ধন্যবাদ তোমালোকক। তোমালোকে হয়তো জানা যে পেটাৰ্ণ ক্লাছেছে আমি কি কৰিছিলোঁ, তোমাৰ যিটো লাচিত বেটচ আছিলে তাত গোটেই ফুল কেমেষ্ট্ৰিৰ আমি অলৰেডি চেপ্টাৰ ৱাইজ চব ভিডিঅ'বোৰ আপলোড কৰিছোঁ। অঁ, এটা সঁচা কথা, বায়'মলিকুলছ কৰা নাই, তাৰ মই নোটছ দি দিছোঁ, ধৰিব পাৰিছা। কিন্তু বাকী যিটো প্ৰপাৰ চাবলৈ যোৱা, কাৰণ এই ক্ৰমিয়ামটো আমাৰ ডি এন এফ ব্লকত আছিলে, অলপ কৈ দিছোঁ। চোৱা, 21ৰ পৰা 30লৈকে এলিমেণ্টবোৰ আমাৰ ৰাইজে মুখস্থ মাৰিব নোৱাৰে, কিন্তু তাত ট্ৰিক এটা আছিলে। মই সেই ট্ৰিকটো যদি বহুতবাৰ মোৰ ইউটিউবৰ ভিডিঅ'ত কৈছোঁ, আজিও একেবাৰে কৈছোঁ যে ছায়েন্স টিচাৰ ভেৰি ক্ৰুৱেল, ঠিক আছে, মাংগে ফেয়াৰ কপি নিকলে কপাৰ জিংক, মাংগে ফেয়াৰ কপি, ঠিক তেনেকৈ তোমাৰ নিকলে কপাৰ জিংক, এবাৰত মুখস্থ কৰি ল'ব পাৰা। 21, 22, 23, 24 ইয়াত ৰৈ যোৱা। তো যিকোনো বস্তু সুধিব পাৰে, এইবাৰ তোমাক আইৰণৰ সুধিব পাৰে। আৰু এইকেইটা বস্তু নাজানিলে আমাৰ ধৰি লওক কোঅৰ্ডিনেশ্যন কম্পাউণ্ডটো ফেইল। কোঅৰ্ডিনেশ্যন কম্পাউণ্ডত তোমালোকক মই অলৰেডি এইটো বস্তু শিকাইছোঁ, বাট ইয়াত আকৌ এবাৰ কৈ দিছোঁ যে ছায়েন্স টিচাৰ ভেৰি ক্ৰুৱেল, মাংগে ফেয়াৰ কপি নিকলে কপাৰ জিংক। চ' ক্ৰুৱেল আছে 24, এই কনফিগাৰেশ্যনটো জানাৰ আগত তুমি বাবা প্ৰথমতে 24 বুলিতো গম পাব লাগিব। তো সেইটো মুখস্থত যাতে তুমি বেলেগৰ ওচৰত চাব নালাগে, ঐ ক্ৰমিয়ামৰ কিমান আছিলে, তুমি এইটো ট্ৰিক মাৰি দিবা। কেনেকৈ লিখিবা চোৱা, আৰ্গন 18টা, তাৰপাছতে 3D ছিৰিজ ষ্টাৰ্ট হ'ব, 3D5 4S1, কাৰণ ইয়াৰ এটা এক্সেপশ্যনেল কেছ আছিলে, বিকজ D5 হাফ ফিল পি অৰবিটেল, D4টো এক্সিষ্ট নকৰে ইয়াত। চ' তাৰ পৰা ইলেক্ট্ৰন এটা লৈ গৈছিলে 5×6 আৰু 18×6=24, এইটো কনফিগাৰেশ্যন আমাৰ মুখস্থ থাকিব লাগিব। এতিয়া তোমাক কৈছে যে Cr3+, মানে তিনিটা ইলেক্ট্ৰন যাব, তিনিটা ইলেকট্ৰন ক'ৰ পৰা যাব, ইয়াৰ পৰা এটা আৰু ইয়াৰ পৰা দুটা, তাৰমানে 3D3 হ'ব। এতিয়া ডিত আমি জানো যে, তোমালোকে হয়তো জানা বা লাহে লাহে আমি গম পাই থাকিম যে ডিত টোটেল আমাৰ কেইটা থাকিব, 1, 2, 3, 4, 5, ইয়াত থকা অৰবিটেলবোৰ কি কি আছিলে, DXY, DYZ, DZX, DX²-Y², DZ²। ভালেকেইটা প্ৰশ্ন আছে, য'ত অক্টাহাইড্ৰেল কমপ্লেক্সত মই এইবোৰ ভাঙি মেলি দেখাম তোমালোকক। চ' তিনিটা ইলেক্ট্ৰন তুমি চোৱা, 1, 2, 3, চ' দেয়াৰ 3 আনপেয়াৰ্ড ইলেক্ট্ৰন, এইটো প্ৰশ্নই আছিলে তোমাৰ ইয়াত। চ' 21ত 3 তোমাৰ কি সুধিছিলে, যে Cr3+ কেইটা তোমাৰ আনপেয়াৰ্ড ইলেক্ট্ৰন আছে। চ' নাম্বাৰ অফ আনপেয়াৰ্ড ইলেক্ট্ৰন ইজ 3, 21ৰ 2, 3টো আমাৰ হৈ গ'ল। ঠিক তেনেকৈ চোৱা, কুৱেশ্যন নাম্বাৰ 22ৰ এই যিটো সুধিছে IUPC নেমটো তোমাৰ Fe4 FeCN6O3, এইটো প্ৰশ্ন বহুতেই নোৱাৰে, এইবাৰ কিন্তু আহিছে বহুতকেইখন জিলাত, শিৱসাগৰতো আহিছে নেকি, গোলাঘাটতো যিখিনি ষ্টুডেণ্টে মোক মেছেজ কৰি আছে। তো এই প্ৰশ্নটো খুব দৰকাৰ, ইয়াত মই নামটো দি থৈ দিছোঁ ধুনীয়াকৈ, PDFটো যোনে ডাউনলোড কৰা নাই এতিয়া হ'লেও গৈ আমাৰ ৱেবছাইটৰ পৰা ডাউনলোড কৰি চোৱা। অ'কে, আমি ইয়াৰ পাছত নেক্সট প্ৰশ্নত আহি আছোঁ দেই। চ' মই অলপ আগত তোমালোকক কৈছিলোৱে যে এইটো প্ৰশ্ন, কুৱেশ্যন নাম্বাৰ 22ৰ বিত কি সুধিছে, যে ড্ৰ দ্য ফিগাৰ টু শ্ব' দ্য স্প্লিটিং অফ ডি অৰবিটেলছ ইন এন অক্টাহাইড্ৰেল ক্ৰিষ্টেল ফিল্ড। শুনা, ডি অৰবিটেলছৰ যিবোৰ তোমাৰ আমাৰ এলিমেণ্টছ থাকে, সিহঁতে ফ্ৰী ষ্টেটত খুব কম এনাৰ্জিত থাকে, চোৱাচোন। আৰু ডি অৰবিটেলৰ গোটেইকেইটাৰ নাম, ডি অৰবিটেলকেইটা চোৱা, DXY, DYZ, DZX, DX²-Y² আৰু DZ², এইটোৱে তোমাৰ এনাৰ্জি গ্ৰাফটো বাঢ়ি গৈছে। চ' এইটো যিহেতু খুব ফ্ৰী আয়নৰ কম এনাৰ্জি, কিন্তু ইন প্ৰেজেঞ্চ অফ লাইগেণ্ড তেতিয়া তাহাঁতৰ এনাৰ্জি অকণ বাঢ়ি যায়, এভাৰেজ এনাৰ্জি এটা বাঢ়ে। তো মই এইটো ক'ব বিচাৰিছোঁ যে ফ্ৰী আয়নবোৰ, আমাৰ ডি অৰবিটেলৰ যিবোৰ আয়নছ থাকিব, সিহঁতে
লাইগেণ্ডৰ প্ৰেজেন্সত যেতিয়া আহিব তাহাঁতৰ কি হয় এনাৰ্জি বাঢ়ি যায় এণ্ড বিকজ অফ দেট সেই এনাৰ্জিটো ভাগ বতৰোৱাৰ খাতিৰত স্প্লিট হয় আঁতৰি যায় মানে মানে কথাটো কেনেকুৱা ধৰণৰ তুমি মা দেউতাৰ ঘৰত আছা সৰুতে ভাইটি ভণ্টি দাদা বাইদেউ চব একেলগে জইণ্ট ফেমিলিত লাহে লাহে ডাঙৰ হোৱাৰ পাছত তোমালোক এষ্টাব্লিছ হৈ কিনে হয়তো ঘৰৰ পৰা আঁতৰি যাবা বিয়া বাৰুৰ পিছত এতিয়া লাইগেণ্ডটো যেতিয়া ডি অৰবিটেলৰ আগত আহিলে আঁতৰি গ'ল তো ইয়াত অক্টাহাইড্ৰেল কমপ্লেক্সটো সুধিছে কেতিয়াবা টেট্ৰাহাইড্ৰেলো সুধিব পাৰে চ' মই দুইটাই বুজাই দিছোঁ প্ৰথমতে প্ৰশ্নটো ছল্ভ কৰি দিছোঁ চোৱা তো এই এভাৰেজ এনাৰ্জি হোৱাৰ লগে লগে কি হ'ব ইন প্ৰেজেঞ্চ অফ লাইগেণ্ড সিহঁতে দুটা ষ্টেটত ডিভাইড হৈ যায় এটা তোমাৰ ল' এনাৰ্জি ষ্টেট এটা তোমাৰ হাই এনাৰ্জি ষ্টেট ঠিক আছে এতিয়া চোৱা ইয়াত তোমাৰ ডি এক্স ৱাই ডি ৱাই জেড ডি জেড এক্স এইফালে আমাৰ তলৰ ফালে আছে ল' এনাৰ্জি ষ্টেটত যাক আমি টি টু জি বুলি কৈছোঁ হাই এনাৰ্জি ষ্টেটত ডি এক্স স্কুৱেৰ মাইনাছ ৱাই আছে ডি জেড স্কুৱেৰ গৈছে ই জি বুলি কৈছোঁ ঠিক আছে এতিয়া এই পাৰ্টটো তোমাৰ থ্ৰী বাই ফাইভ ডেল্টা অ' অ' মানে অক্টাহাইড্ৰেল আৰু মাইনাছ এই যিহেতু কমি গ'ল মাইনাছ টু বাই ফাইভ ডেল্টা অ' ইহঁত ছেপাৰেট যে হ'ল এই যে এনাৰ্জি বাঢ়ি গ'ল সেই বাঢ়ি যোৱাৰ কাৰণটো হ'ল ইয়াৰ পৰা এনাৰ্জিটো লৈ গৈছিলে চ' সেইকাৰণে আমি লিখোঁ গতিকে তোমালোকে এই ডায়েগ্ৰামটো ভালকৈ লিখি দিব লাগিব আৰু যদি টেট্ৰাহাইড্ৰেলৰ কথাটো আহে তেতিয়াহ'লে এই পাৰ্টটো ওপৰত যাব এইটো পাৰ্ট তলত আহিব যদি মই প্ৰশ্ন পাওঁ কৰাই দিমে তথাপি আইডিয়াটো দিছোঁ চ' এইটো তোমালোকে পাতি ল'বা বা পি ডি এফটোতো আমাৰ আছে তাৰপিছত আমাক এটা সুধিছে যে তোমাৰ এইটো প্ৰথমতে পাতি লওঁ 22 নম্বৰ ছিট মই গৈ আছোঁ ইয়াত যিটো কম্পাউণ্ড আছে ইয়াত দুটা এমাইন আছে দুটা ক্লৰিন আছে চিছ প্লেটিন বুলি কয় খুব ইম্পৰ্টেণ্ট কম্পাউণ্ড হয় যিটো কেঞ্চাৰৰ কেম'থেৰাপিত ইউজ হয় বুলি কয় বাৰু এনিৱে ৰাইট দ্য ষ্ট্ৰাকচাৰ্ছ অফ জেমেট্ৰিকেল আইছ'মাৰ অফ দ্য কম্পাউণ্ড চিছ প্লেটিন চ' ইয়াক তোমালোকে চিছ আৰু ট্ৰান্স হিচাপত ভগাই দিব পাৰা দুটা চোৱা অপ'জিটত যেতিয়া ছেম থাকিব দুটা এমাইন গ্ৰুপ দুটা ক্লৰিডো গ্ৰুপ ছেম আছে দুটা লাইগেণ্ড প্লেটিনামটো চেণ্ট্ৰেল এটম তাক আমি ট্ৰান্স বুলি ক'ম আৰু ইয়াক আমি চিছ বুলি ক'ম ধৰিব পাৰিছা দুটা ছেম ছাইডত আছে দুটা এমাইন গ্ৰুপ প্লেটিনামৰ ছেম ছাইডত আছে দুটা ক্লৰিন গ্ৰুপ ছেম ছাইডত আছে তো এইখিনি বস্তু বাৰু আমি গম পালোঁ ছবি দুটা আঁকি দিব লাগিব তাৰ পাছত চোৱা মই একচুৱেলি কি জানা ওৱান মাৰ্কছ বুলি ঠিকেই কৈছোঁ বাট মানে কি হয় তোমালোকক ক'লোঁ নহয় 2014-14 মোটামুটি প্ৰশ্নবোৰ যদি আমি কৰি লওঁ এবাৰ যদি আমাৰ হাতত আহি যায় পিছৰবোৰ বহুত ইজি লাগি গৈ থাকিব কি বুলি সুধিছে 23 এজ এ ৱাই গ্ৰিগনাৰ্ড ৰিএজেন শ্বুড বি প্ৰিপেয়াৰ্ড আণ্ডাৰ এনহাইড্ৰাছ কণ্ডিশ্যন চোৱা এনহাইড্ৰাছ মানে শুকান কণ্ডিশ্যনত কিয় প্ৰিপেয়াৰ কৰিব লাগে বা গ্ৰিগনাৰ্ড ৰিএজেণ্টক কিয় আমি এনহাইড্ৰাছ কণ্ডিশ্যনত ৰাখিব লাগে গ্ৰিগনাৰ্ড ৰিএজেণ্ট আমি সকলোৱে জানো যে আৰ এম জি এক্স বুলি কয় য' এলকাইল মেগনেছিয়াম হেলাইডৰ লগত যদি ইভেন এ স্মল ড্ৰপ অফ মইশ্চাৰ বা পানী লোৱা সি লগে লগে কি হৈ যায় এলকেনত কনভাৰ্ট হৈ যায় মানে ৱাটাৰৰ এইচ প্লাছটোৰ লগত গুচি যায় মানে একচুৱেলি আৰ গ্ৰুপটোৰ ওপৰত ডেল্টা মাইনাছ চাৰ্জ থাকে আৰু মেগনেছিয়ামৰ ওপৰত ডেল্টা প্লাছ থাকে এতিয়া চোৱা এই যে এম জি এক্স গ্ৰুপটো আছে অ' মাই গড হিচাপত ইয়াৰ লগত কি কি লগ লাগি যাব মেগনেছিয়াম হাইড্ৰক্সিল হেলাইড হ'ব ঠিক আছে চ' ইয়াৰ এইচ প্লাছৰ লগত আৰ এইচ এইটো তোমাৰ কি হয় এলকেন হৈ যায় মানে প্ৰতিটো গ্ৰিগনাৰ্ড ৰিএজেণ্ট তুমি ভাল ভাল ৰিয়েকশ্যনত কামত আহিবলৈ ৰাখিবা ইউজ কৰিবা কিন্তু অলপো যদি পানী পাই যায় সি এলকেন হৈ যায় চ' গ্ৰিগনাৰ্ড ৰিএজেণ্টক আমি কেতিয়াও ইয়াত ৰাখিব নোৱাৰে এনহাইড্ৰাছ কণ্ডিশ্যনত এলকেন যিহেতু ফৰ্ম কৰে 23A আমাক সেই কথাটোৱে সুধিছিলে খুব দৰকাৰী প্ৰশ্ন এটা কুৱেশ্যন নম্বৰ 23 আমাক দুটা বস্তু সুধিছে যে তোমালোকৰ অৰ্গেনিক কেমেষ্ট্ৰিত মানে অলপ লাহেকৈ অৰ্গেনিক কেমেষ্ট্ৰি ষ্টাৰ্ট হ'ল আৰু এতিয়া ইয়াত 23 বি নম্বৰ প্ৰশ্নটোত কি সুধিছে চোৱা দুটা কম্পাউণ্ড দি থৈ দিছে দুই নম্বৰ এইটো এক নম্বৰ দি কিনে সুধিছে যে হুইচ উইল শ্ব' এছ এন ওৱান ফাষ্টাৰ এণ্ড ৱাই চ' এছ এন ওৱান এছ টুৰ ওপৰত যিমান প্ৰশ্ন আছে এন চি এ টিৰ হেল' এলকেন হেল' এৰিনত চবকেইটাই আমি কৰিব লাগিব আৰু প্লাছ ইমানবোৰ পেপাৰত যি যি প্ৰশ্ন আহিছে চব কৰিম অৰ্গেনিক কেমিষ্ট্ৰি এটা প্লাছ পইণ্ট কি যে যিকেইটা প্ৰশ্ন তোমাৰ আহে সেইকেইটাই আহি থাকে নতুনকৈ সাধাৰণতে নুসুধে এক্সপেৰিমেণ্ট নকৰে এতিয়া চোৱা এই পাৰ্টিকুলাৰ পাৰ্টটো এছ এন ওৱান মানে ইউনিমলিকুলাৰ নিউক্লিঅ'ফিলিক ছাবষ্টিটিউশ্যন তো কিবা এটা বস্তু ছাবষ্টিটিউট হ'ব ন এই ক্লৰিনটো যদি গুচি যায় গুচি যোৱাৰ লগে লগে কি হ'ব চোৱা ইয়াত এটা কাৰ্বকেটন সৃষ্টি হ'ব এইটো যদি ক্লৰিন গুচি যায় তেতিয়াহ'লে তুমি চোৱা ইয়াত এটা কাৰ্বকেটন সৃষ্টি হ'ব হা আৰু ইয়াত কাৰ্বকেটনৰ এটা কাৰ্বন আছে এটা ইয়াৰ ওচৰত এটা কাৰ্বন দুটা কাৰ্বন তিনিটা কাৰ্বন আছে চ' দিছ ইজ 3° কাৰ্বকেটাইন
ইয়াৰ ওচৰত এটা আছে আৰু দুটা আছে ইয়াক আমি 2 ডিগ্ৰী কাৰ্বকেটাইন বুলি ক'ব পাৰো তো আমাৰ ইয়াত বুজিব লগা বস্তু এটাই আছে যে ৰেট অফ SN1 হয় কি 3 ডিগ্ৰী 2 ডিগ্ৰী 1 ডিগ্ৰী এটো ৰেটত ফলো কৰে সো তুমি কোৱা 3 ডিগ্ৰী তাৰ মানে এ কম্পাউণ্ড যেটো আছে দ্যাট উইল গো ফাস্টার हाँ विल विल सो एस एन वन फास्टार ठीक है इजी आसे माने जार डिग्री बेसि हम हाईएस्ट डिग्री थका कार्बोकेटन सृष्टि पार एस एन वन फास्टार हम यह जी रेट अफ एस एन वन एस एन टूत आको उल्टा माने यू पूरा उल्टी जा वन टू थ्री डिग्री हम एनीवे प्रश्न उत्तर यू आटो चाय ला नेक्स्ट आम गई आसो क्वेश्चन नम्बर 23 जी सी तक आम सीसे व्हाट आर एम्बिडेंटेड न्यूक्लियोफाइल गिवन एग्जांपल सो एम्बिडेंटेड न्यूक्लियोफाइल एक्चुअली की है आमार किसान न्यूक्लियोफाइल आसे किसान लाइगेंड आसे सो फॉर एग्जांपल सपोज सी एन माइनास हाँ साइनाइड इक आको तुम एन सी एस माइनास आइसो साइनाइड क्य इहतर कैरेक्टरिस्टिक्स तो कि हल जी न्यूक्लियोफाइल तक जिकेटा कन्स्टिट्यूएंट एटम थको दूटा सैडरपा दी पार जैसे तुम धरल नाइट्रिट ओ हाँ नाइट्रिट एन जी क्या ये आम नाइट्रिट ओ हम यू तुम नाइट्रिट एन हम इतर काम कि चुना फर एग्जाम्पल मैं साइनाइडक जो चाँव साइनाइड सी एन माइनास क्या मेटल एटम डि ब्लक मेटल एटम कानेक्टेड हो तक इलेक्ट्रन नाइट्रोजेने जनेक दी पारे तुम कार्बने दी पारे धरव पारिशा तार माने ये जी एम्बिडेंटेड न्यूक्लियोफाइल तार दुटा डोनर साइट थके देर आर टू डोनर साइट माने एटम तो सॉरी मॉलिक्यूल तो लाइगेन तो न्यूक्लियोफाइल तो तुम जनेक इतना नाइट्रोजेन और ऑक्सीजन आस ऑक्सीजेने इलेक्ट्रन डोनेट पारिशा और ये नाइट्रोजेन इलेक्ट्रन डोनेट पारिशा जैसे कार्बने पारिसे नाइट्रोजेने पारिसे सो डेफिनेशन तो धुनिया दी गमे पासा यू बस खूब दरकारी क्वेश्चन नम्बर 23 सी आम हो गल 23 इत आम खूब धुनिया कन्वर्जन दी से बेन्जिनर पर डाइफिनाइल के कन्वर्ट करा चुना बेन्जिनर पर डाइफिनाइल के कन्वर्ट करा यू आम बेन्जिन बेन्जिन जो नर्मेल आम हेलोजेनेशन रिएक्शन पढ़ू जो एनहाइड्रास ए एल सी एल थ्री प्रेजेन्स जो क्लोरीन दी दूँ तैयार धुनिया के क्लोरीन एट लग लगि जा बेन्जिन और क्लोरो बेन्जिनर सृष्टि हम हेलोजेनेशन रिएक्शन आम यू बस्तु सदा पढ़ी तुम लोग गम पा इतना ये जी क्लोरो बेन्जिन आसे दूटा क्लोरो बेन्जिन जो तुम ला कारण प्रथम रिएक्शन तो बहुत क्लोरो बेन्जिन ऊल दूटा क्लोरो बेन्जिन जो ला सोडियम प्रेजेन्स ड्राई इथार ला सोडियम प्रेजेन्स ड्राई इथार दिल उच्च रिएक्शन आम पढ़ी हेलो जी तुम हेलो एलकेन तार जिखिनि नम्बर अफ कार्बन आसे तार डबल हो जाए सो इहत दूटा लग लगि गल और ये क्लोरीन आसे दूटा क्लोरीन दूटा सोडियम लग लगि टू मोल अफ एन ए सी एल ऊल गुस गल सो इत ए रिएक्शन तो आम प्लास पॉइंट कि नॉर्मल जिमान नम्बर अफ कार्बन आसे तार डबल करिबोलै सदा तुम सोडियम ड्राई इथार लब पारा ठीक है यू पाती ला चुआ मोर कथा हम जो तुम लोग भाबा जो लाइक आर मन दिब पारा ना सो मैं इतने कैसा जो भिडिओ पज करा पज कर फ्रेश हो अह चाह एक खा अह बट तुम लोग मोक छघंटा समय दीब लगे मैं बेसि समय तो ला ना इन दिन तुम लोग चुना छघंटा समय पूरा दिनते दिल एदीनते स्कूल कलेज आज मोक दियासुन आज आम सार बैदेस दिया डेफिनेट तुम लोग भल रिजाल्ट पाबा कारण मैं आको आसे ये बस्तु तो रियलिटी कर पज द भिडिओ और आम नेक्स्ट प्रश्न तो चाहे गई आसो टू थाउजेंड ट्वेंटी फोर जी क्वेश्चन नम्बर 24 आहिसे तात तुमक कि सुधिसे जे कम्प्लीट द फलोइंग रिएक्शन माने तुमक सपोज एटा एटा मलिकुल दि दिसे आर दि किने एटा कि होय तुमार ए ग्रुप टू स्टार बुली गम पाबो लागिबो आर तात सोडियम बोरोहाइड्राइड दिसे कइसे कि होबो खुना इयात हिकिबो लगा बस्तु कि आसे सोडियम बोरोहाइड्राइड यार काम कि इ मार्केटत हाइड्रोजन प्रोवाइड करि रिड्यूसिंग एजेंट सो यू तुम स्ट्रंग रिड्यूसिंग एजेंट ना वीक रिड्यूसिंग एजेंट है आम राइजे एट बस्तु गम पा लगे ये जी पार्ट
এই পার্টটুই রিডিউস করিব নোৱাৰে সোৱাসুন নরমাল তুমি যদি সোৱা আর সি ও ও হ্যাঁ এই পার্টটু এস্টার হয় আর এস্টার ক্যানট বি রিডিউসড বাই সোডিয়াম বোরোহাইড্রেট তো ইয়ার জায়গা যদি এল আই এ এল এইচ ফোর দিলে হয় লিথিয়াম অ্যালুমিনিয়াম হাইড্রাইড তেতিয়া বেলেগ আনসার ওলালে হয় বাট যেহেতু আমাক এইটো সুধিছে সো এইটো কেনেকে করিম সাবা এই পার্টটু তোমার কি আছে কিটো পার্ট এই কিটোন যেটো পার্ট আছে ইয়াক কিন্তু রিডিউস করে দিব ও যেটো আছে ডাবল বন্ড তাক তোমার ও এইচ বনায় দিব আর এইফালে একটা হাইড্রোজেন লগাই দিব সি এইচ হব তেতিয়া ভ্যালেন্সি মিলি থাকিব বাকি তোমার গোটেই এজিটিস থাকিব হ্যাঁ ক্লিয়ার এইটো সো এইটো আমার আনসার হব বি নাম্বার প্রশ্ন যেটো দিছে যে ফিনলর লগত যদি তুমি ব্রোমিন ওয়াটার দিয়া কি হব সো ব্রোমিন ওয়াটার দি দিয়ার লগে লাগে তোমার অর্থ আর প্যারা পজিশন অ্যাক্টিভেট হয়ে যাব তাত ব্রোমিন গৈ লগ লাগি যাব সোয়া এটো যদি আমার এক নম্বর পজিশন হয় এটো আমার কি হব অর্থ পজিশন এটো অর্থ পজিশন এটো তোমার প্যারা পজিশন সো আমি তুমি সোয়া এটো যদি এক নম্বর হয় এটো তোমার দুই তিন চারি পাঁচ ছয় সো টু কমা ফোর কমা সিক্স ট্রাই ব্রোমো ফিনল হব ধরব পারি আসা টু ফোর সিক্স ট্রাই ব্রোমো ফিনল ইজ দ্য আনসার তেনেকে তোমাক আৰু এটা বস্তু দিছে যে ফিনলৰ লগত যদি ক্লোরোফর্ম দিয়া আৰু সোডিয়াম হাইড্রক্সাইড দিয়া কি হ'ব তো এইটো তোমাৰ কি হ'ব চেলিচাইল ডিহাইড হ'ব এইটো রিয়েকশন তোমালোকে কেনেকে মনত ৰাখিবা আমি পঢ়িছিলোঁ নহয় এইটো একচুয়ালি তোমাৰ রাইমাৰ টিমেন রিয়েকশন হয় তো ইয়াৰ পাছত বহু যেনেকে তোমাৰ নেক্সট ওঠৰ ঊনৈছত আহি যোৱা প্ৰশ্ন যে তোমাৰ ডাইৰেক্ট ডাইৰেক্ট সুধিছে হোৱাট ইজ রাইমাৰ টিমেন রিয়েকশন সো তেতিয়া তুমি এইটো আকৌ গোটেই লিখি দিব লাগিব কিন্তু এইবাৰ কি সুধিছা রাইমাৰ টিমেন বুলি সোধা নাই নর্মেল তোমাৰ এইটো আৰু এইটোৰ লগত দি দিছে বোলে প্ৰডাক্ট কি হ'ব শুনা সো রাইমাৰ টিমেন রিয়েকশন আমি মুখস্থ ৰখা ঠিকো আছিলে যে ৰঞ্জী ট্ৰফি মানে রাইমাৰ টিমেন ফাইনেল মানে ফিনল চাইছিলোঁ মানে তোমাৰ ক'ত এই চাইছিলোঁ মানে চেলিচাইলডিহাইড ক'ত চাইছিলা চেন্নাই ষ্টেডিয়ামত বহি চেন্নাই মানে চি এইচ চি এল থ্ৰী ষ্টেডিয়াম মানে ছোডিয়াম বহি মানে বেছ ছোডিয়াম হাইড্ৰক্সাইড হ'ব সেইটো আছিলে সো এইকেইটা আছিলে অৰ্গেনিকৰ প্ৰশ্ন ইয়াৰ পাছত আমি আকৌ অৰ্গেনিকৰ প্ৰশ্ন আছেনে নাই কুৱেশ্যন নম্বৰ 25টো কি সুধিছে অঁ এইটো তোমাৰ বায়োমলিকুলছৰ যে হোৱাট আৰ ৰিডিউচিং চুগাৰ চোৱা ৰিডিউচিং চুগাৰ কি হয় ইয়াৰ ডেফিনেশ্যন লিখি দিছোঁ আমি যে পঢ়িছিলোঁ পঢ়িছিলোঁ মানে আকৌ পঢ়িম চাগে কিছুমান প্ৰশ্ন আছে বাট নৰ্মেলি তোমালোকে জানা যে ফেইলিং চলিউশ্যন আৰু টলেন্স ৰিএজেণ্ট টলেন্স ৰিএজেণ্ট আৰু ফেইলিং চলিউশ্যনক যিবোৰ কাৰ্বহাইড্ৰেটে ৰিডিউচ কৰিব পাৰিব দোজ কাৰ্বহাইড্ৰেটছ আৰ নোন এজ ৰিডিউচিং চুগাৰ যেনেকুৱা তুমি চাব পাৰা গ্লুক'জ গেলেক্টজ ফ্ৰুক্টজ ইহঁতে ৰিডিউচ কৰিব পাৰে আৰু যিবোৰে নোৱাৰে তাহাঁতক নন ৰিডিউচিং চুগাৰ বুলি কয় সেইটো প্ৰশ্ন তেনেকুৱা আছিলে কুৱেশ্যন নম্বৰ 25 বি মই মুখে মুখে তোমালোকক ডিছকাছ কৰি দিছোঁ তাত পাইছাও যে হোৱাট ইজ দ্য বেচিক ষ্ট্ৰাকচাৰেল ডিফাৰেঞ্চ বিটুইন ষ্টাৰ্ছ এণ্ড চেলুলছ চোৱা ষ্টাৰ্ছ আৰু চেলুলছ কি হয় একচুৱেলি ব্ৰাঞ্চ পলিমাৰ হয় ষ্টাৰ্ছ ইজ এ ব্ৰাঞ্চ পলিমাৰ ৱাইল চেলুলছ ইজ এ লিনিয়াৰ পলিমাৰ বোথ আৰ মেড অফ গ্লুক'জ মলিকুলছ বাট হিউমেন কেনট ডাইজেষ্ট চেলুলছ চ' আই থিংক এক নম্বৰ প্ৰশ্ন এইখিনি লিখিলে হৈ যাব 25ৰ চিট আৰু এটা প্ৰশ্ন আহিছিলে যে হোৱাট আৰ এচেঞ্চিয়েল এণ্ড নন এচেঞ্চিয়েল এমিনো এচিডছ চাবা দেয়াৰ আৰ 9 এচেঞ্চিয়েল এমিনো এচিডছ ৱেৰ এজ 11 নন এচেঞ্চিয়েল এমিনো এচিডছ আৰ প্ৰেজেণ্ট তে এচেঞ্চিয়েল কোনবোৰ হয় এচেঞ্চিয়েল এমিনো এচিডছ আৰ নট মেড বাই হিউমেন বডি এণ্ড শ্বুড বি একুৱাৰ্ড ফ্ৰম আৱাৰ ডায়েট তো বাহিৰৰ খোৱা খাদ্যৰ পৰা আমি সেইবোৰ এমিনো এচিড পাব লাগিব সেইকাৰণে আমি তাক এচেঞ্চিয়েল এমিনো এচিড বুলি কওঁ এচেঞ্চিয়েল বস্তুটো আৰু নন এচেঞ্চিয়েল ঘৰ কা মুৰ্গী ডাল বাৰু আমাৰ বডিত আছে চ' সেইবোৰক আমি নন এচেঞ্চিয়েল বডি বুলি কওঁ বিকজ দে আৰ চিন্থেচাইজড বাই আৱাৰ হিউমেন বডি কুৱেশ্যন নম্বৰ 28টো মই কৰি দেখাব লাগিব তো লেটছ চেক কুৱেশ্যন নম্বৰ 28 কুৱেশ্যন নম্বৰ 28ত আমাক কি সুধিছে যে কেলকুলেট দ্য মোলাৰিটি অফ এ চলিউশ্যন কণ্টেইনিং 1 gram অফ ছোডিয়াম হাইড্ৰক্সাইড প্ৰেজেণ্ট ইন 250 milliliters অফ চলিউশ্যন চোৱা মোলাৰিটি ডেফিনেশ্যনটো আমি মনত ৰাখিব লাগিব যে মোল অফ চলিউট বাই ভলিউম অফ চলিউশ্যন ইন লিটাৰ তাৰমানে জেনেৰেলি তোমালোকে মোল পাৰ লিটাৰ বুলি লিখিব পাৰা ইয়াক আমি কেপিটেল এম বুলিও কওঁ চ' মোল মানে কি আছিলে মাছ বাই মোলাৰ মাছ তোমাক কি কৈছে যে 1 gram ছোডিয়াম হাইড্ৰক্সাইড আছে তাৰমানে মোল অফ চলিউট মানে মাছ অফ চলিউট বাই মোলাৰ মাছ মাছ অফ চলিউটত 1 gram দিছোঁ আৰু ছোডিয়াম হাইড্ৰক্সাইডৰ মোলাৰ মাছ 40 ছোডিয়ামৰ 23 অক্সিজেনৰ 16 হাইড্ৰজেনৰ 1 চ' 40 হৈ গ'ল এতিয়া ভলিউম অফ চলিউশ্যন লিটাৰত লাগিব তোমাক দিছে মিলি লিটাৰত চ' 250 ml লিটাৰত নিবলৈ হ'লে 1000 মই ডিভাইড কৰি দিছোঁ আৰু ফাইনেলি 0.1 আনচাৰটো পালোঁ
খুব ইজি ডাইরেক্ট প্রশ্নই আছে সেটা আমি করে দিলো। 28 তুমি যদি নেক্সট চা এ রে তোমার সেকেন্ড পার্ট দিছে যে হোয়াট ইজ পজিটিভ ডেভিয়েশন এক্সপ্লেইন ফ্রম দ্য রাউলস ল চা একচুয়ালি কি হয়ে আছে পজিটিভ ডেভিয়েশন আর নেগেটিভ ডেভিয়েশন আমার কারণে বহুত বেশি দরকারি আমাক সেইটো লাগে প্রতিবার সুধে আর এই মানে ফাইনেলর যখন এক্সপেক্টেড পেপার থাকবে তার দিমে এখন পেপারটো রিলিজ করিমে লাস্টত বাট ইয়াত মোৰ কথাটো হ'ল যে আমি গোটেই থ্রু আউট দ্য সিলেবাস গোটেই কেমেষ্ট্রি সিলেবাস আমি 6 ঘণ্টাত ডিসকাশ কৰিবলৈ ট্রাই কৰি আছোঁ থ্রু আউট 2024 টু থ্রু 023 সলিউশনলৈকে গোটেই পেপাৰৰ এনালাইসিছ। এতিয়া পজিটিভ ডেভিয়েশ্যন বুলি কোৱাৰ লগে লগে আমাৰ এটা এক্সাম্পল মনত ৰাখিব লাগিব, দ্যাট ইজ ইথানল প্লাছ এচিটন। গোটেই কথাখিনি তাত লিখাই আছে তোমালোকে গম পোৱা, তো মই অলপ জাস্ট ডেসক্রাইব কৰিবলৈ গৈ আছোঁ। এই যে তোমালোকে এতিয়া ধৰি লওক পৰীক্ষাৰ সময়ত ভালদৰে পঢ়া শুনা কৰি আছা, ইমানখিনি সিনচিয়াৰিটি যদি আমি অলপ আগত দেখালোঁ হয় আমি হয়তো ইমান কষ্ট এতিয়া কৰিব নালাগে, ধৰিব পাৰি আছা। কিন্তু এইটো আমাৰ নেচাৰ হয় যে আমি টাইমত কাম মানে টাইমৰ একেবাৰে মূৰামূৰি সময়তহে কৰোঁ, আগৰ পৰা প্ৰিপেৰেশ্যন নাথাকে, এডভান্স প্ৰিপেৰেশ্যন একেবাৰে নাথাকে। ইয়াতো কি হয় তোমালোকে চাবা, এই যে সিনচিয়াৰিটিটো পৰীক্ষা শেষ হোৱাৰ পিছত খতম, কিন্তু উৰঞ্চু এবাৰ এক্সাম শেষ হ'ব চেচ টাটা বাই বাই চম। চ' ইয়াতো তেনেকুৱাই হয়, মানে কি হয় বস্তুটো মই বুজাই দিছোঁ, এইটোতো তোমালোকে পাতি লৈছা, ইথানল আৰু এচিটনৰ মিক্সাৰ যিটো আছে সি এটা তেনেকুৱা ৰিজাল্ট আমাক দেখুৱায়। সাধাৰণতে আমাক আইডিয়েল চলিউশ্যন বুলি ক'বলৈ গ'লে কি হয় যে কিবা এটা বস্তু চলিউট এটা যদি আমি এড কৰি দিওঁ চলভেণ্টৰ লগত, তেতিয়া তাৰ নৰ্মেলি কি হ'ব লাগিছিল, এনথালপি চেঞ্জ হ'ব নালাগে, ভলিউম চেঞ্জ হ'ব নালাগে, যি প্ৰেছাৰ আছে তাকেই থাকক। কিন্তু এই যে ইথানল মলিকিউলটো আছে চোৱা, প্ৰতিটো মলিকিউল দে আৰ বণ্ডেড বাই ইণ্টাৰ মলিকুলাৰ হাইড্ৰজেন বণ্ডিং, মই বেছি ড্ৰ কৰা নাই, এনেকুৱা হাজাৰ হাজাৰ লাখ লাখ মলিকিউলছ আছে ইথানল, চ' ইহঁত নিজৰ জেগাত আছে। কিন্তু যেতিয়াই তাত তুমি এচিটনটো ড্ৰ কৰি দিলা, মানে এচিটন এড কৰি দিলা, এচিটনে কি কৰিলে ইহঁতৰ হাইড্ৰজেন বণ্ডিংটো ব্ৰেক কৰি দিলে। চ' নাও দিছ ইথানল মলিকিউলছ আৰ ফ্ৰী টু এস্কেপ, চ' যিহেতু ফ্ৰী হৈ গ'ল সিহঁত আঁতৰি গুচি যাব। তাৰমানে কাহিনীটো তোমাৰ এনেকুৱা ধৰণৰ, ধৰিব পাৰিছানে, যে তোমাৰ ইহঁত ধৰি লোৱা দুটা মলিকিউল এনেকৈ বন্ধ হৈ আছিলে, চ' ওলাই যাব পৰা নাই, তুমি নিজেই কোৱা যদি এবাৰ এই দুটা মলিকিউল ফ্ৰী হৈ গ'ল চ' ইহঁত তোমাৰ ধুনীয়াকৈ ওলাই যাব পাৰিবনে। তো ইয়াৰ ভেপাৰ প্ৰেছাৰ যিটো আছে সেইটো আমাৰ যদি কম হয় ইয়াৰ কিন্তু ভেপাৰ প্ৰেছাৰ কি হ'ব, বাঢ়িব, তাৰমানে যিটো এক্সপেক্টেড ভেপাৰ প্ৰেছাৰ ৰাউলছ ল' মতে তাতকৈ বেছি হয়। চ' সেইকাৰণে তাক পজিটিভ ডেভিয়েশ্যন দেখুৱা বুলি কয়। গ্ৰাফখনো তোমালোকক খুব ধুনীয়াকৈ মই তাত আঁকিয়ে দিছোঁ, ইয়াত যদি মই থুলমূলকৈ কওঁ অলপমান, বোলে এইফালে তোমাৰ এক্স এ বুলি কৈছোঁ, কাই এ ইকুৱেল টু ওৱান, তো এইফালে কাই এ ইকুৱেল টু জিৰ' হ'ব, কাই বি ইকুৱেল টু ওৱান, কাই বি ইকুৱেল টু জিৰ' হ'ব। চ' এ বি দুটা কম্পনেণ্ট লৈছোঁ, চ' ইয়াৰ যিটো চলিউট আছে তাৰ ধৰি লোৱা পাৰ্চিয়েল প্ৰেছাৰ পিয়'ৰ ষ্টেটত এইখিনি হয় আৰু ইয়াৰ চাপ'জ এইখিনি হয়, অলপমান বেছি দিছোঁ বিকজ চলভেণ্ট আছে এইফালে। চ' এইটো আৰু এইটো যদি তোমালোকে এড কৰি দিয়া ট'টেল প্ৰেছাৰ একচুৱেলি তোমাৰ আইডিয়েল এইটো হ'ব লাগিছিল, এইটো পি এ আৰু পি বি, গ্ৰাফটো তোমালোকে নোটৰ পৰা চাবা ভালকৈ। তো এতিয়া ইয়াত মই থুলকৈ দিছোঁ, তো এতিয়া তোমাৰ কি হ'ল, এতিয়া ডাইৰেক্ট এইবোৰ প্ৰেছাৰবোৰ চব বাঢ়ি বাঢ়ি গ'ল নহয়, মানে চবতে অলপ অলপ বাঢ়ি যোৱা কাৰণে ৰিজাল্টেণ্ট প্ৰেছাৰটো বাঢ়ি গ'ল। তো ৰিজাল্টেণ্ট যিটো ভেপাৰ প্ৰেছাৰ বাঢ়ি গ'ল, তো সেইকাৰণে ই যিটো আইডিয়েল কেছ যিটো ৰাউলছ ল' ফ'ল' হ'ব লাগিছিল এইটো নকৰি বেছি প্ৰেছাৰ দেখাই দিলে, দিছ ইজ ন'ন এজ পজিটিভ ডেভিয়েশ্যন। এইটোৰ ওপৰত তোমাক প্ৰশ্ন সুধিছিলে, ধৰিব পাৰিছা। চ' কুৱেশ্যন নম্বৰ 28 ইয়াতে শেষ হ'ল, ইয়াত ভালকৈ চাবা পজিটিভৰ লগত নিগেটিভো চাবা। এইবাৰ আমি গৈ আছোঁ নেক্সট কুৱেশ্যন নম্বৰ 28 গৈ আছোঁ, 3 আছে, আৰু মই যিহেতু তোমালোকক অৰৰ প্ৰশ্নবোৰো কৰাইছোঁ মানে এৰি দিয়া নাই একো, বুজিছা। চ' ইয়াতো আমাৰ চলিউশ্যনৰ প্ৰশ্ন ধুনীয়াকৈ আছে, এই মাত্ৰ দুটামান প্ৰশ্ন আছে, হৈয়ে যাব ৰ'বা। চ' ধৈৰ্যটো ধৰিবই লাগিব, উপায় নাই। চোৱা মই তোমাক ক'লোঁ 6 ঘণ্টাত যদি আমি গোটেই ফুল কেমেষ্ট্ৰি চলিউশ্যন আমি আনিব খোজোঁ, তুমি যদি ভাল মাৰ্কছ এটা স্ক'ৰ কৰিব খোজা তেতিয়াহ'লে অলপতো কষ্ট কৰিব লাগিব। মই এতিয়াও কওঁ যদি এতিয়াও তোমাৰ এনেকুৱা ফিল হৈ আছে, অলপমান ব'ৰ লাগিছে, তোমাৰ ধৰি লোৱা মগজুত বস্তুবোৰ সোমা নাই, ভিডিঅ'টো এণ্ড নকৰিবা, পজ কৰা, কাৰণ এণ্ডৰ ফালে আমাৰ নতুন ভিডিঅ'ৰ আপডেটছটো তেতিয়াহে পাবা। চ' পজ কৰি কিনে অলপ চকুত পানী মাৰা, চাহ একাপ খোৱা, দেন কাম বেক টু ষ্টাডি, ন কি প্ৰব্লেম আছে, মই এতিয়া মই পানী খাবলৈ গৈ আছোঁ, ঠিক আছে। যদিও প্ৰশ্নটো শেষৰ ফালে আহিছে বাট এইটো তোমাৰ হেনৰিজ ল' লিখিবলৈ দিছে, ষ্টেট হেনৰিজ ল', হেনৰিজ ল' এইবাৰ তোমালোকে পৰীক্ষাত পাবায়েই। গতিকে কি দিছে যে হেনৰিজ ল' মই কৈ দিছোঁ, ইয়াত লিখা আছে, আমি জানো যে হেনৰিজ ল' ষ্টেটছ দেট এমাউণ্ট অফ গেছ দেট ইজ ডিজলভ ইন এ লিকুইড ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য পাৰ্চিয়েল ভেপাৰ প্ৰেছাৰ অফ দেট গেছ এবভ দ্য লিকুইড ৱেন দ্য টেম্পাৰেচাৰ ইজ কনষ্টেণ্ট। চোৱা
তুমি ডেফিনেশনটো মুখস্থটো লিখিবই লাগিব বাট মেইন ষ্টৰিটো কি হৈ আছে যে হেনৰিয়ে কি কৈছিলে যে পাৰ্সিয়েল প্ৰেছাৰ অফ এ গেছ ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু সলিউবিলিটি এটা বস্তুক আমি যিমানে প্ৰেছাৰ দিম সিমানে বেছি সলিউবল হ'ব বুলি কৈছিলে কথাটো তেনেকুৱা আৰু তেওঁ কি কৈছিলে যে এই প্ৰপৰ্চনেলিটি কনষ্টেণ্ট হিচাপে কে এইচ বুলি কৈছিলে কে এইচ কিন্তু কাই ই তোমাৰ মোল ফ্ৰেকশ্যনক ৰিপ্ৰেজেণ্ট কৰিছে বাট এইবাৰ দেখিছোঁ এটা প্ৰশ্ন ধুনীয়া ট্ৰেণ্ডিঙত চলি আছে তেওঁলোকে কি কয় আমিতো ছল্ভ কৰিম বাট ষ্টিল আইডিয়া এটা দি আছোঁ হেনৰিজ ল গোটেই ভাৰতৰ চব মানুহে পঢ়িব চ' সেইটো সুধি কিনে তোমাক তুমি কিমান চোকা গাধ সেইটো প্ৰমাণ নকৰিব পাৰে কিন্তু মই যদি কৈ দিওঁ এটা প্ৰশ্ন এতিয়া নেক্সট ভিডিঅ'ত সেইটো ডিছকাছ কৰিম বাট আইডিয়া এটা লৈ লোৱা যে মই যদি কৈ দিওঁ চাম কোনোবা এ নামৰ গেছ এটাৰ ভেলুটো বেছি হয় মানে মোৰ চলিউবল বুলি কৈছোঁ হা মোৰ চলিউবল দেন বি চাপ'জ কাৰ্বন ডাইঅক্সাইড আৰু অক্সিজেন আছে মই নিজে কৈ দিছোঁ যে বোলে অক্সিজেন ইজ মোৰ চলিউবল দেন কাৰ্বন ডাইঅক্সাইড তেতিয়া তোমাক সুধিব যে উইচ হেজ হায়াৰ ভেলু অফ হেনৰিজ কনষ্টেণ্ট যে কে এইচটো কাৰ বেছি হ'ব চ' এনেকুৱা প্ৰশ্ন দেখা গৈছে বহুতবাৰ আহিছে এইবাৰো আহিছে 19তো আহিছে 15তো আহিছে 2015ত ডাইৰেক্ট ডাইৰেক্ট আহিছে 19ত আহিছে 23ত আহিছে চ' এই প্ৰশ্নটো আমি নেক্সটত ডিছকাছ কৰিম বৰ্তমান নাই যিহেতু নৰ্মেল হেনৰিজ ল লিখি মেথমেটিকেল এক্সপ্ৰেছন লিখি দিবা এইখিনি ইমানতে আছিলে তাৰপিছত চোৱা তোমাৰ কলিগেটিভ প্ৰপাৰ্টিজৰ অসমোছিছ আমি পঢ়িছোঁ যে তাত যে তোমাৰ অসমোটিক প্ৰেছাৰ আছে তাৰ ওপৰত এটা প্ৰশ্ন আছিলে কুৱেশ্যন নম্বৰ 28ৰ 2 নম্বৰ প্ৰশ্নটো মই পঢ়ি দিছোঁ তোমাক কৈছে যে 200 চেণ্টিমিটাৰ কিউব অফ এন একুৱা চলিউশ্যন অফ এ প্ৰটিন কণ্টেইনছ 1.26 গ্ৰাম অফ প্ৰটিন দ্য অসমোটিক প্ৰেছাৰ অফ দ্য চলিউশ্যন এট 300 কেলভিন ইজ দিয়া আছে সামথিং বাৰ কেলকুলেট দ্য মোলাৰ মাছ শুনা কথাটো কি হৈছে যে আমাৰ ভলিউমটো দি দিছে হা শুনি লোৱা বস্তুটো ভলিউম 200 চেণ্টিমিটাৰ কিউব দি দিছে এতিয়া এই যিটো ভলিউম আছে 200 চেণ্টিমিটাৰ কিউব মানে 0.2 লিটাৰ সেইখিনি আমি গম পাব লাগিব কাৰণ 1 চেণ্টিমিটাৰ কিউব মানে 1 মিলিলিটাৰ 1000 মিলিলিটাৰ যদি 1 লিটাৰ হয় 1000 চেণ্টিমিটাৰ কিউবত 1 লিটাৰ হ'ব তেতিয়াহ'লে 200 চেণ্টিমিটাৰ কিউবত 0.2 লিটাৰ হ'ব ক্লিয়াৰ সেইখিনি আমি জানিব লাগিব কাৰণ অসমোটিক প্ৰেছাৰত মই এইখিনি বুজাই আছোঁ তোমালোকক ভলিউম লাগিব কৈছে যে 1.26 গ্ৰামৰ মানে প্ৰটিন এটা ডুবাব চেষ্টা কৰি আছোঁ প্ৰেছাৰ দি কিনে তো প্ৰটিনটোৰ মোলাৰ মাছ কিমান ধৰিব পাৰিছা শুনা তো পাই ইকুৱেল টু চি আৰ টি দিছ ইজ অসমোটিক প্ৰেছাৰ চি মানে কনচেনট্ৰেশ্যন কনচেনট্ৰেশ্যন মানে মোল বাই ভলিউম আৰ টি হ'ল চ' এতিয়া পাই মানে হ'ল তোমাৰ মোল মোল মানে মাছ বাই মোলাৰ মাছ এই মোলাৰ মাছটো সুধিছে ভলিউম ভলিউমৰ জেগাত আছে যিটো মই তোমাক ক'লোঁ 0.2 লিটাৰ আৰু আৰ টিৰ জেগাত আছে চ' ইয়াৰ পৰা মই মোলাৰ মাছটোক ছেপাৰেট কৰি লৈছোঁ মোলাৰ মাছটোক এক ছাইডত ৰাখি বাকী গোটেই মেথমেটিকেল কোৱান্টিটিবোৰ যদি তুমি ৰাখি দিয়া ৰাখি দিলে তুমি কি গম পাবা চোৱা ইয়াত আমাক যিমান ভেলু দিয়া আছে মাছৰ জেগাত 1.26 গ্ৰাম দিয়া আছে আৰৰ ভেলু তুমি বাৰত যদি ওলোৱা 0.083 হ'ব হয়নে বাৰ ডি এম কিউব সেইটো পাৰ মল পাৰ কেলভিনত 300 কেলভিন টেম্পাৰেচাৰ দিয়া আছে ঠিক তেনেকৈ চোৱা 2.57 প্ৰেছাৰ দিয়া আছে পাইটো কিন্তু 10^-3 ভলিউমৰ জেগাত 0.2 বহাইছোঁ আৰু কৰোঁতে আমাৰ প্ৰটিনৰ যিটো মোলাৰ মাছ 61.02 গ্ৰাম পাৰ মোল আমি পাইছোঁ গতিকে কৰা প্ৰশ্ন আছিলে এইটো আমি কৰি ল'ব লাগিব আৰু মোলাৰ মাছ ডিটাৰ্মিনেশ্যন প্ৰশ্নবোৰ আহি থাকে মই তাত তোমালোকক সৰুকৈ ক'ব বিচাৰিছোঁ যে মোলাৰ মাছ জাতীয় প্ৰশ্নবোৰ তোমাৰ এই যে আমাৰ কলিগেটিভ প্ৰপাৰ্টি কি কি আছিলে ৰিলেটিভ লোৱাৰিং অফ ভেপাৰ প্ৰেছাৰ এলিভেশ্যন অফ বইলিং পইণ্ট তাৰপিছত তোমাৰ কি আছিলে ডিপ্ৰেশ্যন ইন ফ্ৰিজিং পইণ্ট অসমোটিক প্ৰেছাৰ গোটেইকেইটাত মোলাৰ মাছ লুকাই আছে তাৰ পৰা কিন্তু সুধিব কুৱেশ্যন নম্বৰ 28ত তোমাক কি সুধিছে যে ষ্টেট ৰাউলছ ল ডেফিনেটলি ৰাউলছ ল আৰু হেনৰিজ ল তোমাক সুধিবই কোনোবা এটা আৰু তাৰ মাজত আৰু এটা কেছ আছে ৰাউলছ ল যে হেনৰিজ ল লগত ইকুৱেল হয় দেট ইজ এ স্পেচিয়েল কেছ সেইটো তোমাক সুধিব পাৰে তো এতিয়া ৰাউলছ লটো কি হয় চোৱা একদম ধুনীয়া আগৰটোৰ দৰে খালি কাহিনীটো ৰাউলছেও কৈছিলে যে পাৰ্চিয়েল প্ৰেছাৰ ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য মোল ফ্ৰেকশ্যন অফ দ্য চলিউট কিন্তু সেই পাৰ্চিয়েল প্ৰেছাৰ পি ইকুৱেল টু পি নট ইনটু কাই মোল ফ্ৰেকশ্যন বুলি কৈছিলে হেনৰিয়ে ইয়াত কে এইচ বুলি কৈছিলে কিন্তু ৰাউলে কৈছিলে নহয় নহয় মানে কথাটো কি জানা তুমি এটা বান্দৰক যিমানে নিশিকোৱা সি কেতিয়াও নিশিকে হয়নে কিন্তু তুমি এটা যদি চোকা মানুহক শিকোৱা কিবা এটা বস্তু সেইটো বেছি ইফেক্টিভ হ'ব কথাটো কি তুমি ব্ৰেইনত সোমাব বিচৰাই নাই কথাটো বান্দৰে নিজৰ গোটেই বস্তুবোৰ আইডিয়া চাইকলজি আছে তাৰ মতে চলিব তাক তুমি এ বি চি ডি পঢ়াই কেতিয়াবা লিখাব পাৰিবা পৰীক্ষাত বহাব পাৰিবা চ' অৰিজিনেলিটিৰ ওপৰত ডিপেণ্ড কৰে তুমি ছলভেণ্ট এটাত কিবা এটা চলিউট এড কৰি আছা কিমান প্ৰেছাৰ দিবা কি নিদিবা সেইটো ছলভেণ্টৰ প্ৰপাৰ্টিৰ ওপৰতো ডিপেণ্ড কৰিব
সেইটো সলিউটৰ প্ৰপাৰ্টিৰ ওপৰতো ডিপেণ্ড কৰিব সো ৰাউলছে কি কৈছিলে যে পি ইকুৱেল টু যিকোনো সাবস্টেন্সৰ পি এ ইকুৱেল টু পি নট এ ইনটু মোল ফ্ৰেকচন অফ ই সো ইয়াত সেই কথাটোৱে কৈছিলোঁ আৰু এইটো তোমাৰ পিয়ৰ ষ্টেট ভেপাৰ প্ৰেছাৰ ইয়াত ধুনীয়াকৈ ষ্টেটমেণ্টটো লিখি দিছোঁ চাবা কি কৈছে ইট ষ্টেটছ ডেট পাৰ্চিয়েল ভেপাৰ প্ৰেছাৰ অফ ইটছ কম্পনেণ্ট অফ এন আইডিয়েল মিক্সাৰ অফ লিকুইড ইজ ইকুৱেল টু দ্য ভেপাৰ প্ৰেছাৰ অফ দ্য পিয়ৰ কম্পনেণ্ট মাল্টিপ্লাই বাই দ্য মোল ফ্ৰেকচন অফ দ্য মিক্সাৰ ঠিক আছে এইটো বাৰু তোমালোকে পাৰিবা কুৱেশ্যন নম্বৰ 28.3.2 কি সুধিছে যে নেম এ মেথড ফৰ ডিচেলাইনেশ্যন অফ চি ৱাটাৰ হয়তো তুমি চোৱা চৰি সাগৰৰ পানীৰ পৰা যে নিমখটো আঁতৰাই সেই প্ৰচেছটো কি আছিলে ৰিভাৰ্ছ অস্মছিছ কাৰণ ৰিভাৰ্ছ অস্মছিছ খুব ডাঙৰ টপিক এটা মই নেক্সট পেপাৰ ডিছকাছ কৰিমেই যে কি হয় অস্মছিছৰ উল্টা অস্মছিছ কি আছিলে মনত পেলাওঁচোন ল'ৰ পৰা হাইলৈকে যাব ৰিভাৰ্ছ অস্মছিছ হাইৰ পৰা ল' যাব নিমখ ভৰ্তি পানীৰ পৰা পানী যদি আঁতৰাই দিওঁ অকল নিমখ থাকিব ৰিভাৰ্ছ অস্মছিছ তাৰপিছত আমাক কি সুধিছে ৱাটাৰ এজ'ট্ৰপছ ঠিক আছে এতিয়া এই এজ'ট্ৰপটো একচুৱেলি কি হয় চাব অলপ বুজাব লাগিব এক নম্বৰৰ বস্তু বাদ বুজাব আছে এইটো পৰীক্ষাত আৰু বহুতবাৰ আহিছে কৈ আছোঁ এইটো লিখি লোৱা চোৱা যে এজিঅ'ট্ৰপছটো একচুৱেলি মোৰ অকল মই এইটোৰ কাৰণে কৰা নাই ইয়াততো এক নম্বৰৰ কাৰণে তোমালোকে পাইছাই ইয়াত কি লিখিছোঁ যে এজিঅ'ট্ৰপছ আৰ দ্য মিক্সাৰ অফ টু অৰ মোৰ লিকুইড চলিউশ্যন হুইচ বইল এণ্ড ডিষ্টিল এট কনষ্টেণ্ট টেম্পাৰেচাৰ দে আৰ টু টাইপছ অফ এজ'ট্ৰপ মিনিমাম বইলিং এণ্ড মেক্সিমাম বইলিং একচুৱেলি এজ'ট্ৰপ কি হয় চোৱা এজ'ট্ৰপ মিনিমাম তোমাৰ দুটা বা বেছি চলিউশ্যন হ'ব লাগিব নন আইডিয়েল ধৰি লোৱা চলিউশ্যন ওৱান প্লাছ চলিউশ্যন টু ল'লোঁ মই দুটাক মিক্স কৰি দিলোঁ মানে দুখন কলেজৰ তোমালোকে য'ত আছা ভাবি ল'ব পাৰা নিজক তুমি পঢ়ি থকা কলেজখন আৰু তোমাৰ ওচৰৰ এখন কলেজ দুখন কলেজৰ ল'ৰা ছোৱালী লগ লাগি একেবাৰে পিকনিক খাবলৈ গুচি গ'লা তো তেতিয়াতো এখন কলেজ হৈ নাথাকিল মিক্সাৰ হৈ গ'ল কোন কাৰ লগত আছে কোন কাৰ চিনাকি কোন কাৰ মৰমৰ অসীমৰ ৰূপৰেখা অসীমত বুৰ যায় তেনেকুৱা ধৰণৰ কথা হৈ যাব পাৰে কিন্তু সেই সময়তে বেছি উৎপাত হোৱা দেখা পাই কিনে যদি তোমাৰ এখন কলেজৰ প্ৰিন্সিপালে ক'লে এই অমুক কলেজৰ ষ্টুডেণ্ট কথা যায় এফালা চব ধৰি দিবানে একেলগে এক্সেক্টলি দুটা চলিউশ্যন মিক্স কৰি দিয়াৰ লগে লগে তাক যদি বইল কৰোঁ মানে যিটো তাৰ বইলিং পইণ্ট হিট দি দিয়াৰ লগে লগে ছেপাৰেট যেতিয়া হৈ গ'ল এটা তোমাৰ চলিউশ্যন ওৱান হৈ গ'ল আৰু এটা তোমাৰ চলিউশ্যন টু হৈ গ'ল ধৰিব পাৰিছা তো হুইচ বইল এণ্ড ডিষ্টিল এট কনষ্টেণ্ট টেম্পাৰেচাৰ মানে সিহঁতৰ যিটো বইলিং পইণ্ট সেই বইলিং পইণ্টত নিজে নিজে আঁতৰি গুচি যাব তো সেই লিকুইড মিক্সাৰক আমি কি বুলি ক'ব পাৰোঁ এজ'ট্ৰপছ বুলি ক'ব পাৰোঁ এজ'ট্ৰপছ দুই ধৰণৰ এটা আছিলে তোমাৰ মিনিমাম বইলিং এজ'ট্ৰপছ আৰু এটা তোমাৰ মেক্সিমাম বইলিং এজ'ট্ৰপ ইয়াতো কাহিনী আছে মিনিমাম বইলিং এজ'ট্ৰপ মানে কি য'ত মই কম পৰিমাণে হিট দিলেই হ'ব কম বইলিং পইণ্ট সিয়ে মিনিমাম বইলিং এজ'ট্ৰপ মেক্সিমাম বইলিং এজ'ট্ৰপ মানে য'ত বহুত হিট দিব লাগিব চ' ইয়াৰ লগত একচুৱেলি পজিটিভ আৰু নিগেটিভৰ ডেভিয়েশ্যনৰ কথা এটা আহি পৰে অলপ মন দি শুনিবা এক ছেকেণ্ড বস্তুটো কেটছ কৰা কাৰণ আৰু প্ৰশ্ন নাই এটা আছে মাত্ৰ মেইন কথাটো হ'ল যে তুমি যদি পজিটিভ ডিভিয়েশ্যন পঢ়িছা যি অলৰেডি ভেপাৰ প্ৰেছাৰ বহুত বেছি সি উৰি যাওঁ যাওঁ কৰিয়ে আছে তো তাক কম হিট দিলেই হৈ গ'ল গুচি যাব তাৰমানে যিমানবোৰ চলিউশ্যনে পজিটিভ ডেভিয়েশ্যন দেখাব পজিটিভ ডেভিয়েশ্যন যোনে যোনে দেখাব হা তাহাঁতক আমি মিনিমাম বইলিং এজ'ট্ৰপ বুলি ক'ব পাৰোঁ আৰু যিবোৰে মেক্সিমাম দেখাব তাহাঁতক আমি নিগেটিভ ডেভিয়েশ্যন বুলি ক'ব পাৰোঁ চোৱা নিগেটিভ ডেভিয়েশ্যন মানে তাৰ ভেপাৰ প্ৰেছাৰটো কমি যায় এক্সপেক্টেড আইডিয়েল যিটো ভেপাৰ প্ৰেছাৰ থাকে তাতকৈ চাবা গ্ৰাফটো তলত আছে চ' তাহাঁতক বহুত হিট দিব লাগিব তেতিয়া আঁতৰি যাব চ' নিগেটিভ ডেভিয়েশ্যন দেখুৱা নন আইডিয়েল চলিউশ্যনক আমি মেক্সিমাম বইলিং এজ'ট্ৰপ বুলি ক'ব পাৰোঁ এইখিনি নলেজত আছিলে বাকী থিয়ৰী এক নম্বৰৰ কাৰণে মই লিখি দিছোঁ ইয়াত তোমালোকে চেক কৰি চাব পাৰা নেক্সটত চোৱা অৰ্গেনিকৰ প্ৰশ্ন এটা আছে হৈ গ'ল হাৰ্ডলি দুই মিনিটত আজি ছেশ্যনটো শেষ কৰিম চ' ইয়াত কি আছে যে ডিষ্টিংগুইজ বিটুইন প্ৰপানল প্ৰপানেল এণ্ড প্ৰপানন চ' চোৱা চি এইচ থ্ৰী চি এইচ টু আৰু কি আছিলে চি ডাবল বন অ' এইচ ঠিক আছে এইটো এলডিহাইড হয় চ' ইয়াক মই প্ৰপানেল বুলি ক'ব পাৰোঁ আৰু এটা কি আছিলে প্ৰপানন এইটো হ'ল তোমাৰ প্ৰপানন প্ৰথমতে মই ছবিটো আঁকি দিছোঁ কাহিনীটো কি হৈ আছে যে দুইটাক তুমি ডিষ্টিংগুইজ কৰিব লাগে ডিষ্টিংগুইজ বোলা প্ৰশ্নটো বহুত বেছি ইম্পৰ্টেণ্ট হয় 2014 যেনেকৈ এটা আহিছে আজিলৈকে নাহাকৈ থকা নাই
ডিস্টিংগুইজ অফ এনি ফাংশনেল গ্রুপ তোমালোকে চাব লাগিব অকল অ্যালকোহল ফিনল ইথার যে 1 ডিগ্রি 2 ডিগ্রি 3 ডিগ্রি আহে সো ডিস্টিংগুইজ ডিস্টিংশন গোটে বস্তুখিনি আমি চাব লাগিব এটা প্রপা নেল আর প্রপা ননক কেনেকে ডিস্টিংগুইজ করিবা ইয়াত তোমালোকে বহুত ধরনের রিয়েজেন্ট বহুত ধরনের তুমি ইউজ করিব পারা কিন্তু এটা খুব কমন রিয়েজেন্ট সেটাকে আমি আয়োডোফর্ম টেস্ট বলি কও সো আয়োডোফর্ম টেস্টত কি হয় যে তুমি নর্মেল আয়োডিনের লগত সোডিয়াম হাইড্রক্সাইড দি দিবা হ্যাঁ এইটুক আমি আয়োডোফর্ম বলে এইখানে কও ই আক কাহিনী এটা আছে ই তোমার কি করিব আয়োডোফর্ম ফর্ম করিব মানে ইয়াত তোমার ফাইনাল রিয়েজেন্টত CHI3 এটো ইয়েলো প্রেসিপিটেট এটা ফর্ম করিব রিয়েকশন তোমালোকর PDFত ভালকে লিখা আছে ইয়াত মই বুঝাবলৈহে ইউজ কৰিছো ই আক এই আয়োডোফর্ম টেস্ট মাত্র এটা কম্পাউন্ড যার লগত CH3CO গ্রুপ থাকিব চোৱাচোন এইটো গ্রুপ থাকিব CH3CO গ্রুপ যার যার লগত থাকিব তাতে তোমার পজিটিভ আয়োডোফর্ম টেস্ট দিব কিন্তু এই যে প্রপানেল ইয়াত চা CH3 মাজত CH2 আহি গেল নহয় CO লগত নাই তো এই প্রপানেলত CH3CO গ্রুপটো নাই সো ইয়াত সেই কারণে নো আয়োডোফর্ম টেস্ট ইজ শোন বাস এটু লিখি দিলে হয়ে গেল এরিয়া মই ইমানবোৰ অর সর আদি করে আদি অন্ত করে সব প্রশ্ন তোমালোকক করে দিলো কিন্তু এটা মই তোমালোকৰ বিচাৰিছো 30 কুৱেশ্চন নম্বৰ 30 মাত্র দুটা প্রশ্ন তোমালোক এড়িছো বি আর সি মাত্র দুই নম্বর প্রশ্ন সো এই দুটা প্রশ্নের উত্তর লিখি আমার যে নাম্বার দিছো ইয়াত তোমালোকে কি করিবা হোয়াটসঅ্যাপ করিবা এতিয়া যদি তোমালোকে ভিডিওটো শেষলৈ চাইয়ে আছা তেতিয়াহলে আরো একটা ইনফরমেশন চাই লওয়া মই তোমালোকৰ সুবিধার বাবে এতিয়া নতুন এটা এক্সাম প্যাটার্ন স্টার্ট হব পাৰে যত তোমার MCQ বহুত আহিব পাৰে তোমালোকে প্যাটার্ন ক্লাসেসর ওয়েবসাইটটা দেখিছা নহয় তাত তুমি চাবা লাহেকে ক্র্যাশ কোর্স 2024 বলে আরো একটা লিঙ্ক আছে তাত যদি ক্লিক করা কারোবার যদি মন যায় ফ্রি অফ কস্টত তোমালোকে কিছু পার্টিকুলার চ্যাপ্টারের MCQ ডাউনলোড করে পড়ি চাব পারা সো এই ইনফরমেশন তোমালোকৰ আছে নেক্সট ভিডিওত লগ পাই আছো 2015ৰ পৰা আমি আগুৱাই যাব পাৰিম নেকি নেক্সট ভিডিওত আই থিংক 2015-16 একেলগে হৈ যাব পাৰে কাৰণ কিছুমান প্ৰশ্ন কমন আছে টিল দেন টেক কেয়াৰ বাই বাই গুড নাইট